নমস্কাৰ আমাৰ চেনেলত এটা নতুন ভিডিঅ'লৈ মই মিতুমাৰ পেলা সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো ভালেই আছে। মই কেইটামান ভিডিঅ' দিব পৰা নাছিলোঁ কাৰণ মোৰ অলপমান প্ৰব্লেম হৈ আছিলে। একচুৱেলি অলপমান কামত ব্যস্ত হ'ব লগা হৈছিলে, সেইকাৰণে মই ভিডিঅ' দিব পৰা নাছিলোঁ। আৰু আজি মই ভিডিঅ'টো অলপমান দীঘলীয়াকৈ ৰাখিছোঁ। ইয়াতে মই কেইবাটাও টপিক কভাৰ কৰিম। আজি বিশেষকৈ আমি মেথামেটিক্সৰ পেডাগজি পাৰ্টটোত ডিছকাছ কৰিম, ঠিক আছে। 4-5টা টপিক আজি সাঙুৰি পেলাই আজি ভিডিঅ'টো অলপমান দীঘলীয়াকৈ ভিডিঅ'টো শ্বুট কৰিছোঁ। গতিকে আপোনালোকে ভিডিঅ'টো গোটেইটো চাব বুলি আশা কৰিলোঁ। গতিকে ফাৰ্ষ্টে আমি ডিছকাছ কৰিম বিশেষকৈ নেচাৰ অফ মেথামেটিক্স, ঠিক আছে। এতিয়া মেথামেটিক্স ইজ নট অনলি এবাউট নাম্বাৰছ এণ্ড ফৰ্মুলাছ। মেথামেটিক্স মানে অকল কেৱল সংখ্যা ফৰ্মুলাছ সেয়াই নহয়। আমাৰ মানে মেথামেটিক্স এটা ৱে হয় থিংকিং লজিকেলি এণ্ড ছিষ্টেমেটিকেলি। কিবা এটা বস্তু আমি লজিকেলি চিন্তা কৰাৰ কাৰণে বা কিবা এটা বস্তু আমি ছিষ্টেমেটিকেলি যদি চিন্তা কৰিব লাগে তেতিয়াহ'লে আমাৰ কি লাগিব? মেথামেটিক্সৰ জ্ঞান লাগিব। অ'কে, এতিয়া মেথামেটিক্সে কেনেকৈ শিশুসকলক সহায় কৰে? 1 নম্বৰতে ৰিজন কাৰেক্টলি, অৰ্থাৎ ইয়াৰে কিবা এটা যদি ঘটনা ঘটে, ঠিক আছে, কিবা এটা যদি কেলকুলেশ্যন হয় তাৰে ৰিজনটো আমাক স্পষ্টকৈ প্ৰদান কৰিব পাৰে কিহে? মেথামেটিক্সে, ঠিক আছে। এনালাইজ চিটুৱেশ্যনটা এনালাইজ কৰাত, ছল্ভ প্ৰব্লেমটা ছল্ভ কৰাৰ ক্ষেত্ৰত, ৰিকগনাইজ পেটাৰ্ণ, কেনেকুৱা ধৰণৰ পেটাৰ্ণ ফ'ল' কৰা হৈছে সেইখিনি বস্তু, মেক ডিচিশ্যনছ লজিকেলি, এটা ডিচিশ্যন লজিকেলি লোৱাৰ ক্ষেত্ৰত আমাৰ কিহে সহায় কৰে? মেথামেটিক্সৰ নলেজে সহায় কৰে। অ'কে, এতিয়া নেক্সট আমি বিশেষকৈ ডিছকাছ কৰোঁ যে কেৰেক্টাৰিষ্টিক্স নেচাৰ অফ মেথামেটিক্স, যে মেথামেটিক্সৰ আমাৰ প্ৰকৃতি সম্পৰ্কে বা কেৰেক্টাৰিষ্টিক্স সম্পৰ্কে ডিছকাছ কৰোঁ। 1 নম্বৰতে হৈছে যে মেথামেটিক্স ইজ লজিকেল। মেথামেটিক্স লজিকেল হয়। এতিয়া এভৰি মেথামেটিকেল ষ্টেটমেণ্ট ফ'ল'জ লজিক। এক্সাম্পল যে ইফ all squares are rectangle, if figure is a square then logically the figure is also a rectangle. This is called deductive reasoning. এটা কি হয় যে মেথামেটিক্সৰ জ্ঞান হৈছে আমাৰ যুক্তিসংগত। এতিয়া যে কৈছে যে all squares are rectangle, যে সকলোবিলাক বৰ্গক্ষেত্ৰই আমাৰ কি হয়? এটা আয়তক্ষেত্ৰ বুলি কৈছে, ঠিক আছে। গতিকে আমাৰ হাতত এটা কি আছে? বৰ্গক্ষেত্ৰ আছে। গতিকে এই সূত্ৰটোৰ মতে সেইটো এটা কি হ'ব? ৰেক্টেংগুলেই হ'ব, হয়নে? গতিকে মেথামেটিক্সৰ জ্ঞান হৈছে আমাৰ লজিকেল। 2 নম্বৰতে হৈছে মেথামেটিক্স ইজ এবষ্ট্ৰেক্ট, যে মেনি মেথামেটিকেল আইডিয়াজ কেনট বি টাচ ফিজিকেলি। মেথামেটিক্সৰ আইডিয়া আমি কেতিয়াও টাচ কৰি চাব নোৱাৰোঁ, এইটো বস্তু ইম্পচিবল হয়। অ'কে, এতিয়া নম্বৰ 5, এতিয়া 5 নম্বৰটো আমি টাচ কৰি চাব পাৰিম নেকি? নোৱাৰোঁ। এতিয়া পইণ্ট এটা আমি টাচ কৰিব পাৰিম নেকি? নোৱাৰোঁ। লাইন এটা নোৱাৰোঁ। ইনফিনিটি যিটো আমি কেতিয়াও কি কৰিব নোৱাৰোঁ? টাচ কৰি চাব নোৱাৰোঁ। উই কেনট চি দেম একজেক্টলি ইন ৰিয়েল লাইফ বাট উই আণ্ডাৰষ্টেণ্ড দেম মেণ্টেলি। গতিকে এইখিনি বস্তু যিখিনি বস্তু আমি মেথামেটিক্সৰ যিখিনি আমাৰ কনচেপ্ট হয় সেইখিনি বস্তু আমি ফিজিকেলি কি কৰিব নোৱাৰোঁ? টাচ কৰি চাব নোৱাৰোঁ। সেইখিনি বস্তু আমি মেণ্টেলি সেইখিনি তাৰ নলেজখিনি আমি লাভ কৰিব পাৰোঁ, ঠিক আছে। সেইকাৰণে কোৱা আছে যে মেথামেটিক্স হৈছে এটা এবষ্ট্ৰেক্ট অৰ্থাৎ বিমূৰ্ত ধাৰণা। অ'কে, নেক্সট আছে যে মেথামেটিক্স ইজ প্ৰেচাইজ এণ্ড একজেক্ট, যে মেথামেটিক্স গিভছ একজেক্ট আনচাৰ। মেথামেটিক্সে আমাৰ কি কৰে? এটা একজেক্ট আনচাৰ প্ৰদান কৰে। 2 + 3 মানে 5 হয়। গতিকে আমাৰ ইণ্ডিয়াতে 5 হ'ল, বেলেগ দেশত বেলেগ কিবা ওলাব, তেনেকুৱা নহয়। মেথামেটিক্সৰ যিটো আনচাৰ হয় ন, সেইটো একজেক্ট হয়। অ'কে, নেক্সট আছে যে মেথামেটিক্স ইজ বেছড অন পেটাৰ্ণ। মেথামেটিক্স এটা পেটাৰ্ণ ফ'ল' কৰে, যে মেথামেটিক্স ষ্টাডিজ ৰিলেশ্যনশ্বিপ এণ্ড পেটাৰ্ণ। ইয়াতে 2 আছে, 4 আছে, 6 আছে, 8 আছে। এতিয়া নেক্সটটো কি হ'ব? এতিয়া আমি দেখোঁতে গম পাইছোঁ যে ইয়াতে কি হৈছে? +2কে কি হৈছে? ইনক্ৰিজ হৈ গৈছে। 4 + 2 হৈ পেলাই কি হৈছে? 6 হৈছে। এতিয়া 6ৰ লগত আমাৰ কি হৈছে? 2 যোগ হৈ আমাৰ 8 হৈছে। গতিকে 8ৰ লগতো আমাৰ কি হ'ব? 2 যোগ হৈ পেলাই আমাৰ কি হ'ব? 10 হ'ব। গতিকে এইখিনি খালী ঠাইত আমাৰ কি বহিব তেতিয়াহ'লে? 10। অ'কে, এতিয়া পেটাৰ্ণ ইটছ নাম্বাৰ ইনক্ৰিজেছ বাই 2, এনচাৰ গতিকে কি হ'ব? 10। পেটাৰ্ণ ৰিকগনিশ্যন ডেভেলপছ ৰিজনিং এবিলিটি। অ'কে, এতিয়া নেক্সট পইণ্টটো হৈছে যে মেথামেটিক্স ডেভেলপছ প্ৰব্লেম ছলভিং এবিলিটি। এতিয়া মেথামেটিক্সৰ জ্ঞানে আমাৰ প্ৰব্লেম এটা ছল্ভ কৰাৰ ক্ষেত্ৰত সহায় কৰে। এতিয়া কেনেকৈ? যে চিলড্ৰেন লাৰ্ণ অবজাৰ্ভেশ্যন এনালাইচিছ ডিচিশ্যন মেকিং, যে এটি শিশুৰ হাতত কি আছে? 20 টকা আছে। সি এডাল পেঞ্চিল কিনিলে 7 টকাৰ, তাৰ হাতত কিমান টকা বাকী থাকিব? আমি সেই মেথামেটিক্সৰ জ্ঞান থকা আছে কাৰণে আমি কি কৰিব পাৰিম? যে 20ৰ পৰা আমি 7টো কি কৰিম? মাইনাছ কৰিম। মাইনাছ কৰি পেলাই আমাৰ কিমান পাম? 13 পাম। অ'কে, গতিকে সেই নলেজটো আমাৰ মেথামেটিক্সৰ সেই নলেজখিনি থাকিব লাগিব। সেই নলেজখিনিয়ে আমাক কি কৰিব? আমাৰ কি বুলি প্ৰেক্টিকেল লাইফতো আমাৰ কি কৰিব পাৰোঁ? এটা প্ৰব্লেম যদি পঢ়োঁ সেই প্ৰব্লেমটো ছল্ভ কৰাৰ ক্ষেত্ৰত সহায় কৰিব। নেক্সট পইণ্টটো হৈছে যে মেথামেটিক্স ইজ ইউনিভাৰ্চেল, যে মেথামেটিক্স ইজ ছেইম এক্ৰছ দ্য ৱৰ্ল্ড। মেথামেটিক্স ছেইম হয় গোটেই অল অভাৰ ৱৰ্ল্ডত, মেথামেটিক্স ছেইম হয়। যে 7 × 8 = 56 অকল আমাৰ ইণ্ডিয়াত বুলি নহয়, অল অভাৰ ৱৰ্ল্ডত কি হয়? একে আনচাৰ ওলায়। অ'কে, দিছ আনচাৰ ইজ ছেইম ইন ইণ্ডিয়া, জাপান, USA এণ্ড এভৰিৱেৰ। য'তে নাযাওক কিয় আপুনি তাৰে আপোনাৰ যিখিনি হওক পূৰণ হয়, সেইখিনি যিখিনি কেলকুলেশ্যনৰ আনচাৰ হয় এইখিনি বস্তু চলিউশ্যন সদায় একেই হয়। অ'কে, এতিয়া আমি চাওঁ যে মিনিং অফ লজিকেল থিংকিং। লজিকেল থিংকিং মানে কি? যুক্তিসংগতভাৱে চিন্তা কৰা।
The logical thinking means that thinking step by step with proper reasoning to reach a correct conclusion. যুক্তিসংগতভাৱে step by step কি কৰিছোঁ আমি চিন্তা কৰা ঠিক আছে এটা মেথমেটিক্স স্কিল চাইলে কি কৰিব পাৰে যেতিয়া মেথমেটিক্যালি স্কিল হয় কিখিনি দক্ষতা থাকে তেতিয়া শিশুৱে কি কৰিব পাৰে যে থিংস কেয়াৰফুলি বহুত সাৱধানভাৱে তেওঁলোকে ভাবা চিন্তা কৰিব পাৰে গিভছ ৰিজন মানুহক ৰিজন দিব পাৰে কি কাৰণে এনেকুৱা কিয় হ'ল সেইখিনি বস্তু ৰিজন দাঙি ধৰিব পাৰে আইডেন্টিফাইজ মিষ্টেক্স কি মিষ্টেক্স আছে সেইখিনি বস্তু দাঙি ধৰিব পাৰে সলভ চিষ্টেমেটিক্যালি কিবা এটা প্ৰব্লেম পাইছে সেইখিনি বস্তু চিষ্টেমেটিক্যালি সলভ কৰাৰ ক্ষেত্ৰতো আমাৰ মেথমেটিক্স বা সেই দক্ষতা বা সেই কৌশলখিনিয়ে শিশুটিক সহায় কৰে ওকে এতিয়া আমি বিশেষকৈ ডিসকাস কৰোঁ যে টাইপস অফ লজিক্যাল থিংকিং এতিয়া এক নম্বৰ টাইপটো হৈছে যে ইন্ডাক্টিভ ৰিজনিং যে চাইল্ড অবজাৰ্ভছ এক্সাম্পলছ এণ্ড ফৰ্ম এ জেনেৰেল ৰুল প্ৰথমতে ইন্ডাক্টিভ ৰিজনিঙত কি হয় প্ৰথমতে আমাৰ এক্সাম্পলছ চোৱা হয় ঠিক আছে এক্সাম্পল চোৱা হয় তাৰপাছৰ পৰা আমাৰ লাহেকৈ কি হ'লে যোৱা যায় ৰুলৰ ফলত যোৱা যায় ওকে এতিয়া আমি এক্সাম্পল চালোঁ যে 2 + 4 = 6 4 + 6 = 10 তাৰপাছতে 6 + 8 = 14 ইয়াতে অবজাৰ্ভেশ্যন আমি কি কৰিছোঁ যে দুটা যদি আমি কি কৰোঁ ইভেন নাম্বাৰ যদি যোগ কৰোঁ তেতিয়াহ'লে আমি কি পাওঁ আনসাৰটো এটা ইভেন নাম্বাৰ পাওঁ এতিয়া ইভেন নাম্বাৰ অড নাম্বাৰ কি হয় এটা ইভেন নাম্বাৰ মানে হৈছে যে যুগ্ম সংখ্যা আৰু অড নাম্বাৰ হৈছে মানে আমাৰ অযুগ্ম সংখ্যা অড নাম্বাৰ ঠিক আছে অড নাম্বাৰ আৰু এটা হৈছে আমাৰ ইভেন নাম্বাৰ মানে হৈছে আমাৰ যুগ্ম সংখ্যা আৰু অড নাম্বাৰ মানে হৈছে আমাৰ অযুগ্ম সংখ্যা ওকে এইখিনি বস্তু ৰাখিব গতিকে ইন্ডাক্টিভ ৰিজনিং আমি বিশেষকৈ প্ৰথমতে এক্সাম্পল চালোঁ এক্সাম্পলছখিনি যেতিয়া আমি চালোঁ তাতে আমি কি অবজাৰ্ভেশ্যন কৰিলোঁ যে ইয়াতে আমাৰ কি ৰুল ফ'ল' হৈছে তাৰপিছত আমি ৰুলটো আইডেন্টিফাই কৰিলোঁ ওকে এইটো হৈছে আমাৰ ইন্ডাক্টিভ ৰিজনিং এতিয়া আমাৰ নেক্সট আহিল যে ডিডাক্টিভ ৰিজনিং মিনছ কি যে চাইল্ড এপ্লাইজ এ জেনেৰেল ৰুল টু স্পেচিফিক কেছ ইয়াতে প্ৰথমতে আমি ৰুল এটা ডিছকাছ কৰিম এই ৰুলটো আমি কি কৰিম এপ্লাই কৰি চাম বিভিন্ন ধৰণৰ এক্সাম্পলছত ওকে এতিয়া জেনেৰেল ৰুল কি হ'ব যে অল মাল্টিপলছ অফ 2 আৰ ইভেন যে আমি মাল্টিপলছ 2ৰ মাল্টিপলছ কি হয় আমাৰ ইভেন নাম্বাৰ হয় এতিয়া 14 ইজ এ মাল্টিপল অফ 2 হয় হয়নে নহয় এতিয়া 2 7 কিমান হয় 14 গতিকে 2ৰ মাল্টিপল হয় যে 14 গতিকে 14টো আমাৰ কি হয় এটা ইভেন নাম্বাৰ হয় গতিকে আমি যেটো ৰুলছ পাইছোঁ ন অল মাল্টিপলছ অফ 2 আৰ ইভেন এইটো বস্তু আমি ধুনীয়াকৈ এপ্লাই কৰি পেলাই আমি এইটো ডিচিশ্যনত আহিব পাইছোঁ যে দিছ ইজ ডিডাক্টিভ ৰিজনিং ওকে এতিয়া ইম্পৰ্টেণ্ট পইণ্ট কিছুমান ডিছকাছ কৰোঁ যিখিনি বস্তু আমাৰ CTET পৰীক্ষাৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হয় এক নম্বৰতে হৈছে যে মেথমেটিক্স শুড নট বি টট বাই মেমৰাইজেশ্যন অনলি আমি মেথমেটিক্স কেতিয়াও আমি মেমৰাইজেশ্যনৰ জৰিয়তে শিকাব নোৱাৰোঁ মুখস্থ বিদ্যাৰ জৰিয়তে আমি মেথমেটিক্সৰ জ্ঞান দিব নোৱাৰোঁ এইটো ৰং এপ্ৰ'চ হয় যে মেমৰাইজিং ফৰ্মুলাছ উইদাউট আণ্ডাৰষ্টেণ্ডিং আমি নুবুজাকৈ যদি এটা ফৰ্মুলা মুখস্থ কৰি ৰাখোঁ আৰু এইখিনি মুখস্থ কৰি ৰখা সেই ফৰ্মুলাটো যদি আমি এপ্লাই কৰিবলৈ যাওঁ সেইখিনি বস্তু কি হয় আমাৰ এটা ৰং এপ্ৰ'চ হয় কাৰেক্ট এপ্ৰ'চ কি হ'ব যে এক্টিভিটি বেছড লাৰ্ণিং কনচেপচুৱেল আণ্ডাৰষ্টেণ্ডিং এক্সপ্ল'ৰেশ্যন আমি এক্টিভিটিৰ মাধ্যমেৰে শিক্ষাৰ্থীসকলক শিকাব লাগিব এক্টিভিটিৰ মাধ্যমেৰে শিকাই পেলাই আমি ৰুলটো যদি বুজাবলৈ চেষ্টা কৰোঁ তেতিয়া মানে সেইখিনি বস্তু শিক্ষাৰ্থীসকলৰ কাৰণে বুজিবৰ কাৰণে সুবিধা হ'ব ঠিক আছে আৰু শিক্ষাৰ্থীসকলক এক্সপ্ল'ৰ কৰিবৰ কাৰণে দিব লাগে তেওঁলোকক যিমান পাৰি আমি ইনভলভ কৰি ৰাখিব লাগে যিকোনো ধৰণৰ কাৰ্যকলাপত তেওঁলোকক আমি নিজে ইনভলভ হৈ থাকিম তাৰ পৰা তেওঁলোকক নলেজ নিজে গেদাৰ কৰিবৰ কাৰণে তেওঁলোকক আমি উৎসাহ দিব লাগে ঠিক আছে তেওঁলোকে এক্সপিৰিয়েঞ্চ লাভ কৰিব ন যেতিয়া এটা কাৰ্যকলাপত তেওঁলোকে ইনভলভ থাকিব তেতিয়া এক্সপিৰিয়েঞ্চ লাভ কৰিব সেই এক্সপিৰিয়েঞ্চৰ মাধ্যমে তেওঁলোকৰ কি হ'ব নলেজ ইনক্ৰিজ হ'ব নিজে জ্ঞান লাভ কৰিব যে এইটো এক্টিভিটিৰ পৰা আমি কি জ্ঞান লাভ কৰিলোঁ ওকে 2 নম্বৰটো হৈছে যে মিষ্টেক্স আৰ পাৰ্ট অফ লাৰ্ণিং এতিয়া মিষ্টেক্স যিখিনি আমি ভুল হয় ঠিক আছে মিষ্টেক্সখিনি এটা আমাৰ লাৰ্ণিঙৰ কি হয় এটা পাৰ্ট হয় যে চিলড্ৰেন লাৰ্ণ মেথমেটিক্স থ্ৰু এৰৰ্ছ বিভিন্ন ধৰণৰ এৰৰ্ছৰ মাধ্যমে মেথমেটিক্স শিক্ষাৰ্থীসকলে লাৰ্ণ কৰে এনালাইজ মেথমেটিক্স এনকাৰেজ থিংকিং এভইড পানিছমেণ্ট এতিয়া শিক্ষকে কেনেকুৱা ধৰণৰ কাৰ্য কৰিব যেতিয়া শিক্ষাৰ্থীসকলে ভুল কৰিব তেতিয়া বিশেষকৈ শিক্ষকজনে কোনো ধৰণৰ গালি গালাজ পৰা বা তেওঁক ইনচাল্ট কৰা তেনেকুৱা ধৰণৰ ষ্টেপ কেতিয়াও ল'ব নালাগে কাৰণ সেইখিনিয়ে কি কৰে শিক্ষাৰ্থীসকলৰ মনত এটা নিগেটিভ ইম্পেক্ট পেলায় তেওঁলোকে সুধিবৰ কাৰণেও ভয় খাব যদিহে তেওঁক আমি প্ৰথমবাৰ কিবা এটা ভুল কৰোঁতে আমি তেওঁক যদি এইখিনি বস্তু লগতে কি কৰোঁ গালি গালাজ পাৰি দিওঁ বা তেনেকুৱা ধৰণৰ নিগেটিভ কিবা কাৰ্য আমি লওঁ ঠিক আছে এতিয়া তেওঁলোকৰ কাৰণে আমি কি কৰিব লাগিব এভইড পানিছমেণ্ট সদায় এভইড কৰি চলিব লাগিব তাৰপিছত এনকাৰেজ থিংকিং তেওঁলোকক ভাবিবৰ কাৰণে তেওঁলোকক এইটো উৎসাহ প্ৰদান কৰিব লাগিব তেওঁলোকে ক'ত ভুল কৰিছে সেইখিনি বস্তু এনালাইজ কৰি চাব লাগিব সেইখিনি বস্তু এটা পজিটিভ ৱেত তেওঁলোকক কি কৰিব লাগিব শিকাবৰ কাৰণে চেষ্টা কৰিব লাগিব ঠিক আছে এইখিনি বস্তু আমাৰ শিক্ষকসকলে ল'ব লাগিব নেক্সট পইণ্টটো আছে যে মাল্টিপল মেথড শুড বি এনকাৰেজ এতিয়া one problem can have many solutions this involves improves creativity confidence flexible thinking যে মাল্টিপল মেথড আমি কি কৰিব লাগে ইউজ কৰিব লাগে
এতিয়া এটা সলিউশন এটা প্ৰবলেমৰ সলিউশন উলিয়াবৰ কাৰণে সেই কেইবাটাও প্ৰচেছ ইউজ কৰিব পাৰোঁ এতিয়া শিক্ষাৰ্থীসকলক সেইখিনি বস্তু শিকাব লাগে যাতে শিক্ষাৰ্থীসকলৰ কি হয় ক্ৰিয়েটিভিটি বাঢ়ে তেওঁলোকৰ কনফিডেন্স আহে যে কিবা এটা যদি তেওঁলোকৰ মানে পাহৰি যায় ঠিক আছে এতিয়া বেলেগ এটা অল্টাৰনেটিভ যেতিয়া মেথড ইউজ কৰিব তেতিয়া সেইখিনি ইউজ কৰি তেওঁলোকৰ সেই পাৰ্টিকুলাৰ এনসাৰটো তাত তেওঁলোকে উপস্থিত হ'বগৈ ন গতিকে তেওঁলোকক সেইখিনি বস্তু এনকাৰেজ কৰিব লাগে ফ্লেক্সিবল থিংকিং সেইটো অকণমান ফ্লেক্সিবল ৰাখিব লাগে ঠিক আছে নেক্সট পইণ্টটো আছে যে ইউজ কনক্ৰিট টু এবষ্ট্ৰেক্ট মেথড এতিয়া প্ৰথমতে আমি কনক্ৰিট মেটেৰিয়েলছ ইউজ কৰিব লাগে শিক্ষাৰ্থীসকলক আমি যিকোনো ধৰণৰ বস্তু শিকাবলৈ যেতিয়া যাম তেতিয়া আমি প্ৰথমতে কনক্ৰিট বস্তু বা মেটেৰিয়েলছ আমি ইউজ কৰিব লাগে ঠিক আছে এতিয়া প্ৰথমতে আমি কনক্ৰিট মেটেৰিয়েলছখিনি ইউজ কৰিলোঁ তাৰপাছত আমি এবষ্ট্ৰেক্ট নলেজখিনি দিম কাৰণ শিক্ষাৰ্থীসকলক প্ৰথমতে যদি আমি এবষ্ট্ৰেক্ট বিমূৰ্ত ধাৰণা দিবলৈ যাওঁ শিক্ষাৰ্থীসকলে কিন্তু বুজিয়ে নাপাব হয়নে গতিকে প্ৰথমতে আমি ষ্ট'ন হওক পিকচাৰ হওক নাম্বাৰছ হওক তেনেকুৱা ধৰণৰ যিখিনি মেটেৰিয়েলছ ব্যৱহাৰ কৰি তেওঁলোকক যোগ অংক হওক পূৰণ অংক সেইখিনি বস্তু শিকাব লাগিব প্ৰথমতে তাৰপাছতে তেওঁলোকক আমি মানে এবষ্ট্ৰেক্ট আইডিয়াছবিলাক দিব পাৰোঁ সৰল সূত্ৰৰ ধাৰণা যিখিনি বস্তু আমি কি কৰিব পাৰোঁ পিছৰ পৰ্যায়ত আমি দিব পাৰোঁ গতিকে একেবাৰে শিশু অৱস্থাত আমি তেওঁলোকক কনক্ৰিট নলেজখিনি দিব লাগে যিখিনি আমি মেটেৰিয়েলছ ইউজ কৰি পেলাই দিব পাৰোঁ অ'কে নেক্সট আমাৰ বিশেষকৈ ডিছকাছ কৰিম যে চিলড্ৰেনছ থিংকিং ইন মেথমেটিক্সে শিশুসকলৰ থিংকিং in mathematics okay just children do not learn mathematics by memorization formulas only they learn observing comparing guessing experimenting discussing making mistakes correcting themselves এতিয়া শিক্ষাৰ্থীসকলে এনেকুৱা নহয় যে মুখস্থ বিদ্যাৰ জৰিয়তে কি কৰিব নোৱাৰে মেথমেটিক্সৰ জ্ঞানটো আয়ত্ত কৰিব নোৱাৰে তেওঁলোকে কেনেকৈ শিকিব লাগিব তেওঁলোকে অবজাৰভেশ্যন কৰি পেলাই শিকিব লাগিব কম্পেয়াৰ কৰি পেলাই তুলনা কৰি গেছ কৰি পেলাই এক্সপেৰিমেণ্টিং পৰীক্ষা নিৰীক্ষা কৰি পেলাই তেনেকৈহে তেওঁলোকৰ মেথমেটিক্সৰ নলেজটো আয়ত্ত কৰিব পাৰিব এভৰি চাইল্ড হেজ এ ইউনিক থিংকিং পেটাৰ্ণ প্ৰত্যেকগৰাকী শিশুৰে চিন্তা কৰা এটা ইউনিক পেটাৰ্ণ আছে এতিয়া চাম চিলড্ৰেন লাৰ্ণ ভিজুৱেলি কিছুমান ল'ৰা ছোৱালী এনেকুৱা থাকে যে ভিজুৱেলি তেওঁলোকে লাৰ্ণ কৰে চাম লাৰ্ণ থ্ৰু অবজেক্টছ কিছুমান ল'ৰা ছোৱালী এনেকুৱা থাকে অবজেক্টছৰ মাধ্যমে তেওঁলোকে লাৰ্ণ কৰিব পাৰে চাম থ্ৰু ডিছকাশ্যন কিছুমান ল'ৰা ছোৱালী এনেকুৱা আছে যি ল'ৰা ছোৱালী ডিছকাশ্যনৰ মাধ্যমে কিবা এটা টপিক আয়ত্ত কৰিব পাৰে ঠিক আছে চাম থ্ৰু ৰিপিটেড প্ৰেক্টিছ কিছুমান ল'ৰা ছোৱালী এনেকুৱা আছে যে যিয়ে আমাৰ কি কৰিব পাৰে ৰিপিটেড প্ৰেক্টিছ কৰি পেলাই কি কৰিব পাৰে মেথমেটিক্সৰ নলেজটো আয়ত্ত কৰিব পাৰে গতিকে প্ৰত্যেক ল'ৰা ছোৱালীয়ে কিবা মেমৰাইজেশ্যন ফৰ্মুলাছ আমি মেমৰাইজেশ্যন কৰি পেলাই আমি কেতিয়াও শিকিব নোৱাৰোঁ নলেজ এটা আয়ত্ত কৰিব নোৱাৰোঁ তাৰ কাৰণে আমাক অবজাৰভেশ্যন লাগিব কম্পেয়াৰিং তুলনা কৰি চাব লাগিব অ'কে গতিকে এনেকুৱা ধৰণৰ মেথডছখিনি আমি ইউজ কৰিব পাৰোঁ নেক্সট আমি বিশেষকৈ ডিছকাছ কৰিম ৰিজনিং ইন মেথমেটিক্সত আমাৰ ৰিজনিং তো ৰিজনিং মানে কি হয় যে থিংকিং লজিকেলি কিবা এটা বস্তু আমি লজিকেলি কি কৰা থিংকিং কৰা এক্সপ্লেইনিং এনচাৰ্ছ আমাৰ এনচাৰ এটা কি কৰা এক্সপ্লেইন কৰা ফাইণ্ডিং ৰিলেশ্যনশ্বিপ দুটা মাজত ৰিলেশ্যনশ্বিপটো আমি ফাইণ্ড কৰা গিভিং জাষ্টিফিকেশ্যন মেথমেটিক্স ইজ নট অনলি কেলকুলেশ্যন ইট অলছ' লজিকেল থিংকিং মেথমেটিক্স মানে অকল কেলকুলেশ্যন গণনা মানেই নুবুজায় মেথমেটিক্স মানে হৈছে আমাৰ লজিকেলি থিংকিং কৰা যুক্তিযুক্তভাৱে আমি কিবা এটা চিন্তা কৰা অ'কে এতিয়া আমি ৰিজনিঙৰ কথা পাতি আছিলোঁ এতিয়া আমি এক্সাম্পল চাওঁ তেতিয়া আমাৰ বেছি ক্লিয়াৰ হ'ব এতিয়া ৰিজনিঙৰ এক্সাম্পল কেনেকুৱা হ'ব পাৰে যে উইচ ইজ গ্ৰেটাৰ 3/4 অৰ 2/3 এক্সপ্লেইন হোৱাই এতিয়া আমাৰ কি দিছে যে 3/4 আৰু এটা আছে আমাৰ কি 2/3 এতিয়া আমাক সুধিছে যে ইয়াতে কোনটো ডাঙৰ হয় এতিয়া যদি আমি চাওঁ আমি যদি ইউজ কৰোঁ যে 4 × 2 = কিমান 8 আৰু 3 × 3 আমাৰ কিমান 9 গতিকে আমাৰ কি হ'ব এইটো ডাঙৰ হ'ব হয়নে গতিকে এইটো আমাৰ গ্ৰেটাৰ দেন এইটো গতিকে 3/4টো আমাৰ ডাঙৰ হয় কাৰণ এইটো ডাঙৰ 9 হয় 3 3 9 4 2 8 গতিকে আমাৰ 3/4টো ডাঙৰ হ'ব কাতকৈ 2/3তকৈ অ'কে গতিকে এজন শিশুৱে কি কৰিলে মাল্টিপ্লাই ক্ৰছ ৱাইজ মই যেনেকৈ মাল্টিপ্লাই কৰি পেলাই দেখালোঁ এনেকৈ চিন্স 9টো কি হয় আমাৰ 8তকৈ ডাঙৰ হয় দেয়াৰ ফৰ 3/4 ইজ গ্ৰেটাৰ এইটো হৈছে আমাৰ ডাঙৰ অ'কে এতিয়া শিশুৱে কি কৰিলে পিছৰ শিশু বি বুলি কৈছে এই শিশুটোৱে কি কৰিলে যে 4 ইজ বিগাৰ দেন 3 চ' 3/4 ইজ বিগাৰ ইয়াতে কি হয় তেওঁ জাষ্ট কি কৰিলে জাষ্ট অবজাৰ্ভ কৰিলে এই হৰকেইটা অবজাৰ্ভ কৰিলে যে 4টো ডাঙৰ হয় 3টোতকৈ গতিকে আমাৰ 3/4টো আমাৰ কি হ'ব তেতিয়াহ'লে গ্ৰেটাৰ দেন হ'ব কাতকৈ 2/3তকৈ জাষ্ট সেইটো অবজাৰ্ভ কৰিলে
এতিয়া দুইটা শিশুৰ অবজাৰভেশ্যনটো বেলেগ আছিলে গতিকে কি হয় ইয়াতে আমাৰ শিশুটিৰ মিসকনচেপশ্যন আছে ইয়াত বাৰু কাৰেক্ট হৈ যাব কিন্তু প্ৰত্যেকটো আমাৰ পৰিমেয় সংখ্যাটো তেনেকুৱা নহ'ব গতিকে শিক্ষাৰ্থীগৰাকী কি হৈছে সেই যিটো মিসকনচেপশ্যন ন সেইটো বস্তু আমি কি কৰিব লাগিব শুধৰাব লাগিব গতিকে টিচাৰ্ছ শুড আণ্ডাৰষ্টেণ্ড দ্য চিল্ড্ৰনছ থিংকিং ইনষ্টেড অফ ৱাই ছেইং ৰং যে কিয় কাৰণে ৰং কৰিছা বা কিয় কাৰণে ভুল হৈছে সেইখিনি বস্তু আমি শিক্ষাৰ্থীসকলক কি কৰিব লাগিব বুজাই দিব লাগিব মেইনলি অ'কে নেক্সট আছে যে আমাৰ আণ্ডাৰষ্টেণ্ডিং চিলড্ৰেনছ থিংকিং পেটাৰ্ণ এতিয়া থিংকিং পেটাৰ্ণ আমি ডিছকাছ কৰিম এতিয়া চিলড্ৰেনছ থিংকিং পেটাৰ্ণ ইন মেথমেটিক্স এক নম্বৰতে আছে আমাৰ কনক্ৰিট থিংকিং চিলড্ৰেন আণ্ডাৰষ্টেণ্ড বেটাৰ ইউজিং অবজেক্ট যেতিয়া আমি অবজেক্ট ইউজ কৰিব ন তেতিয়া শিক্ষাৰ্থীসকলে বহুত ভালকৈ শিকিব পাৰিব এক্সাম্পল কি যে টু টিচ এডিশ্যন 3+2 3+2 তেওঁলোকক শিকাব লাগে 3+2 ইকুৱেল আমাৰ কি হয় 5 হয় এতিয়া 5ৰ জ্ঞান দিবলৈ কাৰণে আমি কি কৰিব পাৰোঁ আমি পেঞ্চিল ইউজ কৰিব পাৰোঁ ষ্ট'ন ইউজ কৰিব পাৰোঁ বিটছ মণিমালা যে মণিগুটি আমি ইউজ কৰিব পাৰোঁ ফিংগাৰ্ছ আমি ইউজ কৰিব পাৰোঁ গতিকে এনেকুৱা ধৰণৰ আমাৰ যিখিনি আমাৰ কনক্ৰিট মেটেৰিয়েলছ থাকে সেইখিনি বস্তু তেওঁলোকক সেই তাৰ জৰিয়তে আমি তেওঁলোকক চিন্তা কৰিবৰ কাৰণে তেওঁলোকক এনকাৰেজ কৰিব পাৰোঁ উৎসাহ দিব পাৰোঁ তাৰ জৰিয়তে আমাৰ এই কেলকুলেশ্যনটো তেওঁলোকক কৰি পেলাই দেখাব পাৰোঁ অ'কে 3+2 ইকুৱেল আমাৰ কিমান হ'ল 5 অ'কে গতিকে চাইল্ড কাউণ্টছ ফিজিকেলি ইয়াতে শিক্ষাৰ্থীসকলে কি কৰিছে ফিজিকেলি কাউণ্ট কৰিছে দিছ ইজ কনক্ৰিট লাৰ্ণিং আৰু ইয়াক আমাক কোৱা হ'ব কনক্ৰিট লাৰ্ণিং অৰ্থাৎ মূৰ্ত শিকন নেক্সট আছে আমাৰ ভিজুৱেল থিংকিং এতিয়া ভিজুৱেল থিংকিং এনেকুৱা যে চাম চিলড্ৰেন আণ্ডাৰষ্টেণ্ড থ্ৰু পিকচাৰ্ছ এণ্ড ডায়েগ্ৰামছ কিছুমান ল'ৰা ছোৱালী এনেকুৱা থাকে যাক আমি কি কৰিব লাগে ডায়েগ্ৰাম বা পিকচাৰৰ মাধ্যমেৰেহে তেওঁলোকক আমি শিকাব পাৰোঁ গতিকে তেওঁলোকৰ কাৰণে আমি তেনেকুৱা ধৰণৰ মেথডে ইউজ কৰিব লাগিব পিকচাৰ ইউজ কৰিব লাগিব ডায়েগ্ৰাম ইউজ কৰিব লাগিব এতিয়া উদাহৰণস্বৰূপে কি হ'ব পাৰে যে ফ্ৰেকশ্যন ইউজিং পিজ্জা ডায়েগ্ৰাম যাতে পিজ্জা যিটো ডায়েগ্ৰাম তাক আমি ইউজ কৰি পেলাই কি কৰিব পাৰোঁ ফ্ৰেকশ্যনৰ নলেজ দিব পাৰোঁ ইয়াতে আমি এইটো পিজ্জা যদি আমি খাই দিওঁ তেতিয়াহ'লে আমাৰ কিমান থাকিব এই অংশটো তেতিয়াহ'লে কিমান থাকিব বাকী আৰু আমাৰ 1 2 3 4 5 6 ভাগ আছিলে হয়নে গতিকে আৰু আমাৰ কিমান ভাগ থাকিব 5 ভাগ থাকি যাব হয়নে আৰু এভাগ কি থাকিব যিটো আমাক খাই দিলোঁ সেইটো কি হ'ব 6 ভাগৰ 1 ভাগ হয়নে গতিকে 6 ভাগৰ 5 ভাগ আৰু 6 ভাগৰ 1 ভাগ যদি আমি যোগ কৰোঁ কিমান ওলাব 5/6 প্লাছ 1/6 আমাৰ কিমান হ'ব 5 6 তলত থাকিল 6 6 অৰ্থাৎ 1 অৰ্থাৎ এই গোটেই পিজ্জাটো আমাৰ কেলকুলেশ্যন ওলাই গ'ল গতিকে আমি যেতিয়া ফ্ৰেকশ্যনৰ নলেজ দিবলৈ যাওঁ আমি এনেকুৱা ধৰণৰ যিখিনি বস্তু ভিজুৱেলাইজ কৰিব পাৰি এনেকুৱা ধৰণৰ আমি সামগ্ৰী বা পিকচাৰ তেওঁলোকক ডায়েগ্ৰাম দেখাব পাৰোঁ অ'কে হাফ কোৱাৰ্টাৰ 3/4 4 ভাগৰ 3 এনেকুৱা ধৰণৰ যিখিনি ফ্ৰেকশ্যনৰ নলেজ তেওঁলোকক আমি ভিজুৱেলি দিব পাৰোঁ যেনেকৈ মই 6 ভাগৰ 5টো দিলোঁ হয়নে বা 6 ভাগৰ 1টো দিলোঁ তেনেকৈ আমি তেওঁলোকক ভিজুৱেলি পিকচাৰৰ মাধ্যমেৰে দিব পাৰোঁ সেইখিনি হৈছে আমাৰ ভিজুৱেল থিংকিং নেক্সট আছে আমাৰ পেটাৰ্ণ বেছড থিংকিং মিনছ হৈছে যে চিলড্ৰেন নেচাৰেলি লুক ফৰ পেটাৰ্ণ তেওঁলোকে সদায় এটা কি পেটাৰ্ণ সদায় ফ'ল' কৰে এতিয়া কি হয় এতিয়া আমি অলৰেডিটো কৈছোঁ যে 2 4 6 8 দেন নেক্সট আমাৰ কি হ'ব এতিয়া 2 লগত 2 যোগ কৰি পেলাই 4 হৈছে 4 লগত 2 যোগ কৰি 6 হৈছে 6 লগত 2 যোগ কৰি 8 হৈছে গতিকে 8ৰ লগত আমাৰ কি যোগ হ'ব 2 যোগ কৰি আমাৰ কি হ'ব 10 হ'ব অ'কে গতিকে আনচাৰটো আমাৰ কি হ'ব 10 হ'ব গতিকে মেথমেটিক্সে আমাৰ কি কৰে এটা পেটাৰ্ণ বেছড থিংকিং এতিয়া এটা পেটাৰ্ণ ফ'ল' কৰে সেই পেটাৰ্ণটো আমি যেতিয়া আমাৰ নলেজ থাকিব সেইখিনি বস্তু আমি দেখিলেই গম পাই যাম অ'কে চিলড্ৰেন অবজাৰ্ভছ নাম্বাৰ ইনক্ৰিজেড বাই 2 দিছ ডেভেলপ এলজেব্ৰিক থিংকিং নেক্সট আছে আমাৰ ট্ৰায়েল এণ্ড এৰৰ থিংকিং চিলড্ৰেনছ অফেন লাৰ্ণ থ্ৰু মিষ্টেক্স যেতিয়া শিক্ষাৰ্থীসকলে মিষ্টেক্স কৰে মানে চেষ্টা কৰিব যেতিয়া ভুল হ'ব সেইখিনি বস্তু কি হ'ব শুধৰাই পেলাই তেওঁলোকৰ সেই ভুলৰ পৰা শিকি পেলাই তেওঁলোকে ট্ৰায়েল এণ্ড এৰৰ যিটো মেথড ন ইউজ কৰি পেলাই তেওঁলোকৰ জ্ঞান হ'ব অ'কে গতিকে এইটো এটা হয় থিংকিং যে ট্ৰায়েল এণ্ড এৰৰ থিংকিং যিটো ট্ৰায়েল কৰি থাকিব চেষ্টা কৰাৰ পাছত ভুল হ'ব ভুলৰ পৰা তেওঁলোকে শিকিব এতিয়া আমি বিশেষকৈ ডিছকাছ কৰিম যে ষ্ট্ৰেটেজিজ চিলড্ৰেন ইউজ টু মেক মিনিং ইন মেথমেটিক্স কেনেকুৱা ধৰণৰ ষ্ট্ৰেটেজি শিশুসকলে বিশেষকৈ ইউজ কৰে এতিয়া 1 নম্বৰটো হৈছে যে ইউজিং প্ৰায়ৰ নলেজ এতিয়া বিফৰ লাৰ্ণিং মাল্টিপ্লিকেশ্যন 4 * 3 চিলড্ৰেন অলৰেডি ন' ৰিপিটেড এডিশ্যন 3 + 3 + 3 + 3 চ' মাল্টিপ্লিকেশ্যন বিকামছ মিনিংফুল ইয়াতে কি হয় 4 * 3 ঠিক আছে 4 * 3 ইকুৱেল কিমান 4 × 3 = 12 অ'কে এতিয়া মাল্টিপ্লিকেশ্যনৰ জনাৰ আগতে শিক্ষাৰ্থীসকলে কি জানে যে যোগ কৰিব জানে 3 + 3 + 3 + 3 অৰ্থাৎ 3 সংখ্যাটো আমি যদি 4 বাৰ যোগ কৰোঁ তেতিয়াহ'লে আমাৰ কিমান পাম আনচাৰ 12 পাম গতিকে সেইটোকে আমি শ্বৰ্টত আমি কি কৰিব পাৰোঁ পূৰণৰ সহায় ল'ব পাৰোঁ আৰু যেতিয়া আমি 3
3 কৰি পেলাই আমি 4 বাৰ যোগ কৰিছো ন গতিকে 4 লগত আমি কি কৰো যদি মাল্টিপ্লাই কৰি দিও তেতিয়াও কিন্তু আমাৰ আনসাৰ কি ওলাব 12 ওলাব ঠিক আছে সো মাল্টিপ্লিকেশন becomes meaningful ইয়ে মাল্টিপ্লিকেশনটো কি কৰে মিনিংফুল কৰি তোলে 2 নম্বৰটো হৈছে যে লাৰ্নিং থ্ৰু ৰিয়েল লাইফ সিচুৱেচন এটা শিক্ষাৰ্থীসকলক আমি কি শিক্ষাৰ্থীসকলে কেনেকৈ শিকিব পাৰে ষ্ট্ৰেটেজি এনেকুৱা হ'ব পাৰে যে ৰিয়েল লাইফ সিচুৱেচনৰ লগত কানেক্ট কৰি যে চিলড্ৰেন আন্ডাৰষ্টেণ্ড মেথমেটিক্স বেটাৰ when linked to daily life যেতিয়া ডেইলি লাইফৰ লগত আমি কানেক্ট কৰি পেলাই শিকিবলৈ যাম ন তেতিয়া আমাৰ শিক্ষাৰ্থীসকলে মেথমেটিক্সৰ নলেজটো আয়ত্ত কৰিব পাৰিব এতিয়া উদাহৰণ যদি কওঁ যে চকলেট এটা কিনিছে 10 টকা যে what is the cost of 5 chocolate তে 5টা চকলেটৰ দাম কিমান হ'ব যদি হে এটা চকলেটৰ দাম 10 টকা হয় 5টা চকলেটৰ দাম কিমান হ'ব এতিয়া এনেকুৱা ধৰণৰ যেতিয়া আমি ৰিয়েল লাইফ সিচুৱেচনৰ শিক্ষাৰ্থীসকলক ফেস কৰিবলৈ দিওঁ দোকানখনলৈ লৈ গৈ যদি এনেকুৱা ধৰণৰ সিচুৱেচন তেওঁলোকক ফেস কৰিবলৈ দিওঁ তেতিয়া তেওঁলোকৰ কি পুৰণৰ অংকখিনি কি এনেকুৱা ধৰণৰ কামত ব্যৱহাৰ হয় এইখিনি বস্তু ইজিলি তেওঁলোকে আন্ডাৰষ্টেণ্ড কৰিব পাৰিব বুজিব পাৰিব ঠিক আছে যে মূৰৰ নেওতাখন কিয় কাৰণে আমি মনত ৰাখিব লাগে কেনেকুৱা ধৰণৰ তাক এপ্লাই কৰিব পাৰে এইখিনি বস্তু আমি যেতিয়া ৰিয়েল লাইফ সিচুৱেচনত তেওঁলোকক সেই প্ৰবলেমটোত পেলাই দিম তেতিয়া তাৰ পৰা সলিউশন উলিয়াবৰ কাৰণে তেওঁলোকে গম বুজি পাব যে হসাই আমাক পুৰণৰ নেওতাখন বহুত বেছি প্ৰয়োজনীয় হয় ওকে এতিয়া এটা চকলেটৰ দাম 10 টকা 5টা চকলেটৰ দাম কিমান হ'ব শিকাৰীসকলক সুধি দিলো আমি দোকানখনলৈ নি শিকাৰীসকলে কি কৰিব গণনা কৰিব পূৰণ কৰিব 10ৰ লগত কি কৰিব 5টা এটা দাম যদি 10 টকা হয় 10 টকা হয় তে 5টা দাম কি হ'ব 10ৰ লগত 5 পূৰণ কৰিব অৰ্থাৎ কিমান হ'ব 10 5 গুণ 50 টকা অৰ্থাৎ 50 টকা যদি আমি দোকানদাৰক দিওঁ তেতিয়া দোকানী আমাক কি কৰিব 5টা চকলেট আমাৰ হাতত তুলি দিব ওকে নেক্সট পইণ্ট আছে লাৰ্নিং থ্ৰু ডিসকাশন তে শিক্ষাৰ্থীসকলক লাৰ্নিং থ্ৰু ডিসকাশন তে ডিসকাশনৰ মাধ্যমেৰে গ্ৰুপ আলোচনাৰ মাধ্যমেৰে শিকন The when children explain answers to friends understand becomes deeper এতিয়া শিক্ষাৰ্থীসকলে যেতিয়া এক্সপ্লেইন কৰিব কিবা এটা প্ৰবলেম বা কিবা এটা কোৱেশ্চনৰ আনসাৰটো শিক্ষাৰ্থীয়ে উলিয়ালে যেতিয়া সেই কোৱেশ্চনটো কেনেকৈ আনসাৰটো কেনেকৈ উলিয়ালে সেই গোটেই প্ৰসেছটো যেতিয়া শিক্ষাৰ্থীসকলৰ আগত মানে এক্সপ্লেইন কৰি দিব সেইখিনি বস্তু আন দহজনেও শুনিলে আৰু নিজেও যে এক্সপ্লেইন কৰিলে সেইখিনি বস্তু আৰু নলেজটো ডিপ হৈ যায় ওকে এতিয়া টিচাৰ আস্কস হাউ ডিড ইউ সলভ 48 + 25 এতিয়া ডিফাৰেন্ট চিলড্ৰেন মে এক্সপ্লেইন ডিফাৰেন্টলি প্ৰত্যেক ল'ৰা ছোৱালীয়ে বেলেগ বেলেগ ধৰণে এক্সপ্লেইন কৰিব পাৰে ন কেনেকৈ সলভ কৰিলে গতিকে ডিসকাশনে ইমপ্ৰুভ কৰে আমাৰ ৰিজনিঙৰ ক্ষেত্ৰত এতিয়া যেতিয়া 10জন ল'ৰা ছোৱালী 10টা ৱেট তেওঁলোকে সলভ কৰিলে ঠিক আছে কেনেকুৱা 48 তাৰপাছতে আমাৰ কিমান আছে 25 এতিয়া কিছুমান ল'ৰা ছোৱালী এনেকুৱা থাকিব 48 টোক আমাৰ গোটা সংখ্যালে ভাগ কৰি দিলে 40 তাৰপাছত ইয়াৰ পৰা আমাৰ কি আনিলে 25 ৰ পৰা আমাৰ কি আনিলে 20 আনিলে ঠিক আছে এইটা প্ৰথমতে যোগ কৰিলে কিমান হ'ব 4 2 6 60 হ'ল তাৰ পাছত ইয়াতে আমাৰ 8 আছিল ন ইয়াত আছে আমাৰ 5 আছিল এতিয়া পিছত 60 লগত আমাৰ সেই 8 আৰু 5 টো আমাৰ কি কৰিব যোগ কৰি দিব পাৰে 8 9 10 11 12 13 ঠিক আছে এটা 13 হ'ল 13 আমি ইয়াত 60 লগত যোগ কৰিলে কিমান হ'ব 6 1 7 73 ওলাল হয়নে গতিকে এনেকেও উলিয়াব পাৰে কিছুমান ল'ৰা ছোৱালীয়ে ডাইৰেক্ট যোগ কৰি দিব পাৰে গতিকে প্ৰত্যেকৰে মানে আনসাৰ ওলোৱা প্ৰসেছটো বেলেগ থাকিব পাৰে ন গতিকে এইখিনি বস্তু যেতিয়া এক্সপ্লেইন কৰিবলৈ দিয়া হ'ব তেওঁলোকক তেতিয়া তেওঁলোকে এক্সপ্লেইন কৰিব ন এতিয়া তেওঁলোকে আন দহজনেও তেওঁলোকৰ মেথডছখিনি শিকিব আৰু নিজেও সেই এক্সপ্লেইন কৰাৰ কাৰণে নলেজখিনি কি হ'ব ডিপ হ'ব গভীৰ হ'ব নেক্সট পইণ্ট আছে লাৰ্নিং থ্ৰু মেনিপুলেটিভছ এতিয়া মেনিপুলেটিভছ আৰ অবজেক্ট ইউজ ফৰ লাৰ্নিং মেথমেটিক্স এতিয়া মেনিপুলেটিভছ মিনছ কি অলৰেডি আমি ডিছকাছ কৰি আহিছোঁ যে বিটছ ব্লকছ ষ্টিক্স কইনছ হ'ব পাৰে আবেকাছ হ'ব পাৰে যিখিনি বস্তু মেটেৰিয়েলছ ইউজ কৰি পেলাই আমি কি কৰিব পাৰোঁ মেথমেটিক্সৰ জ্ঞান আমি শিক্ষাৰ্থীসকলক দিব পাৰোঁ কনক্ৰিট ৱেইট দিব পাৰোঁ যিখিনি বস্তু মূৰ্ত আমি ধাৰণা তেওঁলোকক আমি দিব পাৰোঁ ঠিক আছে এতিয়া আমি বিশেষকৈ ডিসকাছ কৰিম প্লেস অফ ম্যাথমেটিক্স ইন কাৰিকুলাম যে কাৰিকুলামত ম্যাথমেটিক্সৰ স্থান সম্পৰ্কে ডিসকাছ কৰিম ওকে এতিয়া ম্যাথমেটিক্স ইজ ওয়ান অফ দ্য মোস্ট ইম্পৰ্টেন্ট সাবজেক্ট ইন দ্য স্কুল কাৰিকুলাম আমাৰ স্কুল কাৰিকুলামত ম্যাথমেটিক্স এটা গুৰুত্বপূৰ্ণ সাবজেক্ট ঠিক আছে ম্যাথমেটিক্স একদম সংখ্যাৰ জ্ঞান একেবাৰে ক্লাছ 1 কেজি তেনেকুৱা মানৰ পৰা ষ্টাৰ্ট কৰা হয় হয়নে নহয় It is not only about numbers and calculation. Mathematics helps children to think clearly, solve problems, reason logically, and understand the world around them. যে আমাৰ ম্যাথমেটিক্সৰ জ্ঞানে আমাক এটা মানে প্ৰবলেমৰ সলিউশন উলিয়াৰ ক্ষেত্ৰত সহায় কৰে আৰু যিকোনো টপিক আমি ক্লিয়াৰ হোৱাৰ ক্ষেত্ৰত সহায় কৰে ঠিক আছে আমি ক্লিয়াৰলি চিন্তা কৰিব পাৰোঁ সেইখিনি বস্তু আমাৰ লজিক্যাল জ্ঞান ডেভেলপ কৰাৰ ক্ষেত্ৰত এখিনি আমাৰ ম্যাথমেটিক্সৰ জ্ঞানে সহায় কৰে গতিকে আমাৰ কাৰিকুলামত বিশেষকৈ ম্যাথমেটিক্সৰ প্লেস বহুত বেছি গুৰুত্বপূৰ্ণ হয় নহয় এতিয়া আমি চাওঁ why mathematics is important in curriculum কাৰিকুলাম এটাত আমাৰ ম্যাথমেটিক্স কিহৰ কাৰণে গুৰুত্বপূৰ্ণ ইম্পৰ্টেন্ট
এক নম্বৰ পইণ্টটো হৈছে যে মেথমেটিক্স ডেভেলপছ লজিকেল থিংকিং লজিকেল যুক্তিগতভাৱে চিন্তা কৰাৰ আমাক ক্ষমতাটো কি কৰে ডেভেলপ কৰে মেথমেটিক্স টিচেছ চিলড্ৰেন হাউ টু থিংক ষ্টেপ বাই ষ্টেপ কেনেকৈ ষ্টেপ বাই ষ্টেপ আমি থিংক কৰিব পাৰোঁ ভাবিব পাৰোঁ এইকেইটা মেথমেটিক্সে সহায় কৰে চিলড্ৰেন লাৰ্ণ ৰিজনিং এনালাইচিছ কম্পেৰিজন ক্লাছিফিকেশ্যন এণ্ড ডিচিশ্যন মেকিং কিবা এটা সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত সহায় কৰে ক্লাছিফাই কৰাৰ ক্ষেত্ৰত কম্পেৰিজন তুলনা কৰাৰ ক্ষেত্ৰত এইখিনি আমাক কিহে সহায় কৰে মেথমেটিক্সে সহায় কৰে অ'কে 2 নম্বৰ পইণ্ট হৈছে যে মেথমেটিক্স হেল্পছ ইন ডেইলি লাইফ আমাৰ ডেইলি লাইফ দৈনন্দিন জীৱনত সহায় কৰে যে উই ইউজ মেথমেটিক্স এভৰিডে আমি প্ৰত্যেক দিনে মেথমেটিক্স কি কৰোঁ ইউজ কৰোঁ হয়নে উদাহৰণস্বৰূপে যদি ক'বলৈ যাওঁ বাইং ভেজিটেবলছ আমি ভেজিটেবলছ কিনাৰ ক্ষেত্ৰত কেলকুলেটিং মানি যেতিয়া আমি পইচা গণনা কৰোঁ তেতিয়া আমি কি কৰোঁ মেথমেটিক্সৰ জ্ঞানে সহায় কৰে ৰিডিং টাইম সময় যেতিয়া আমি পঢ়োঁ তেতিয়া আমাৰ মেথমেটিক্সৰ জ্ঞানে সহায় কৰে মেজাৰিং ডিষ্টেঞ্চ কিবা এটা ডিষ্টেঞ্চ আমি যেতিয়া জুখিবলৈ যাওঁ তেতিয়া আমাৰ মেথমেটিক্সৰ জ্ঞানে হয় ইউজিং মোবাইল ৰিচাৰ্জ ডাটা বেংকিং এণ্ড শ্বপিং এভৰিথিং আমাৰ দৈনন্দিন জীৱনৰ এভৰিথিং কাৰ্যতে আমাৰ মেথমেটিক্স গণিতৰ জ্ঞানে সহায় কৰে যেতিয়া আমি DLED কৰিছিলোঁ ন DLED কৰোঁতে আমি এনেকুৱা ধৰণৰ যিখিনি মেথমেটিক্সৰ ইম্পৰ্টেঞ্চ হওক পেডাগজিকেল যিখিনি আমাৰ ইছ্যুজ বা সেইখিনি বস্তু আমি পঢ়ি আহিছোঁ কিন্তু এইখিনি বস্তু লিখি আহিছোঁ DLEDত অংক বেছি মানে গণিত বেছি কৰিবলৈ নাহে কিন্তু লিখিবলৈ আহে বহুত হয়নে গতিকে সেইখিনি বস্তু আমি অলৰেডি শিকি আহিছোঁ সেইখিনি বস্তুৱে কি হৈছে আমাৰ CTETত ৰিপিট হৈছে অ'কে এতিয়া উদাহৰণস্বৰূপে যদি ক'বলৈ যাওঁ ই পেঞ্চিল এডাল পেঞ্চিলৰ দাম যদি 8 টকা হয় তেতিয়াহ'লে 3ডাল পেঞ্চিল কিনিছে এতিয়া কিমান টকা ভৰিব লাগিব এতিয়া 8 3 গুণ কিমান 24 সেইখিনি বস্তু কেলকুলেশ্যন কেনেকৈ আহিব মেথমেটিক্সৰ জ্ঞানৰ কাৰণে আহিব হয়নে নেক্সট পইণ্টটো হ'ল যে মেথমেটিক্স ডেভেলপছ প্ৰব্লেম ছলভিং এবিলিটি আমাৰ এটা সমস্যা সমাধান কৰাৰ যিটো এবিলিটি ন ক্ষমতাটো কি কৰে ডেভেলপ কৰে এতিয়া মেথমেটিক্স ট্ৰেইনছ চিলড্ৰেন টু ছল্ভ প্ৰব্লেম কেয়াৰফুলি আমাক মানে এটা প্ৰব্লেম ছল্ভ কৰাৰ কাৰণে মেথমেটিক্সে সহায় কৰে চিলড্ৰেন লাৰ্ণ আণ্ডাৰষ্টেণ্ড দ্য প্ৰব্লেম শিক্ষাৰ্থীসকলে প্ৰব্লেমটো বুজিব পৰা হয় ঠিক আছে ফাইণ্ডিং মেথডছ কি মেথড ইউজ কৰিলে সেই প্ৰব্লেমটো এটা সলিউশ্যন প্ৰপাৰ সলিউশ্যন আমি উলিয়াব পাৰিম সেইখিনি বস্তু পৰা হয় চেকিং আনচাৰ চেক কৰিব পাৰে ক্ৰছ চেক কৰিব পৰা হয় এণ্ড থিংক অফ অল্টাৰনেটিভ যে অল্টাৰনেটিভ কি উপায় আমি অৱলম্বন কৰি পেলাই এই পাৰ্টিকুলাৰ আনচাৰটো আমি লাভ কৰিব পাৰোঁ তেনেকুৱা সেইখিনি বস্তু তেওঁলোকৰ কিউৰিয়চিটিৰ বিশেষকৈ ডেভেলপ কৰে অ'কে উদাহৰণস্বৰূপে যদি ক'বলৈ যাওঁ যে এ টিচাৰ আস্কছ দেয়াৰ আৰ 24 চকলেটছ এণ্ড 6 চিলড্ৰেন হাউ মেনি চকলেটছ উইল ইচ চাইল্ড গেট যে তাত আমাৰ 24টা চকলেট আছে ক্লাছত আমাৰ চিলড্ৰেন আছে 6 গতিকে প্ৰত্যেক ষ্টুডেণ্টছে কেইটাকে চকলেট লাভ কৰিব গতিকে তেনেকুৱা ধৰণৰ যিখিনি আমাৰ নলেজ ন সেইখিনি বস্তু আমি গণিতৰ জ্ঞানৰ কাৰণে আমি কি কৰিব পাৰোঁ লাভ কৰিব পাৰোঁ এইখিনি বস্তু আমি কেলকুলেশ্যন কেনেকৈ কৰিব পাৰিম আমাৰ যেতিয়া মেথমেটিক্সৰ নলেজ থাকিব অ'কে বা এই যিটো পুৰণতা ঠিক আছে সেইখিনি বস্তু আমি জ্ঞান থাকিব লাগিব এতিয়া 6 শিশু আছে গতিকে 6 4 গুণ 24 হয়নে গতিকে প্ৰত্যেকটো শিশুৰ ভাগত কেইটাকৈ পৰিব 4টাকৈ পৰিব হয় নহয় মেথমেটিক্স ইজ নিডেড ইন আদাৰ ছাবজেক্ট এতিয়া মেথমেটিক্স আমাৰ অন্য ছাবজেক্টসমূহতো দৰকাৰ হয় এটা কেনেকুৱা যে মেথমেটিক্স কানেক্টেড উইথ মেনি স্কুল ছাবজেক্ট স্কুলৰ বিভিন্ন ধৰণৰ ছাবজেক্টৰ লগত মেথমেটিক্স আমাৰ জড়িত হৈ থাকে ছায়েন্স হওক মেজাৰমেণ্ট ফৰ্মুলাছ এক্সপেৰিমেণ্ট জিঅ'গ্ৰাফি হওক মেপ এখন যেতিয়া আমি অংকন কৰিবলৈ যাওঁ ঠিক আছে তেওঁ কি কৰিব লাগিব মেথছৰ জ্ঞান লাগিব ন তাকো আকৌ ডিষ্টেঞ্চ এটা উলিয়াবলৈ গ'লেও আমাক কি লাগিব মেথমেটিক্সৰ জ্ঞান লাগিব গ্ৰাফ আঁকিবলৈ গ'লেও আমাৰ মেথমেটিক্সৰ জ্ঞান লাগিব ইকনমিক্স এভৰি ছাবজেক্টছতে আমাৰ কি হয় মেথমেটিক্সে সহায় কৰে প্ৰত্যেক ছাবজেক্টতে আমাৰ মেথমেটিক্স জড়িত হৈ থাকে এতিয়া উদাহৰণস্বৰূপে যদি ক'বলৈ ইন ছায়েন্স টেম্পাৰেচাৰ মেজাৰমেণ্ট ইউজ নাম্বাৰছ এতিয়া টেম্পাৰেচাৰ আমি উলিয়াব লাগে এতিয়া আমি নাম্বাৰ ইউজ কৰিম ইন জিঅ'গ্ৰাফি মেপছ ইউজ স্কেল এণ্ড ডিষ্টেঞ্চ মেপছত আমি কি কৰোঁ স্কেলছ এণ্ড ডিষ্টেঞ্চ ইউজ কৰোঁ সেইখিনি বস্তু আমি কি লাগে মেথমেটিক্সৰ জ্ঞান ডাজ মেথমেটিক্স ছাপৰ্টছ ইণ্টাৰডিচিপ্লিনাৰী লাৰ্ণিং আৰু এনেকৈ আমাৰ কি হয় শিকনৰ ক্ষেত্ৰত সহায় কৰে মেথমেটিক্সে অ'কে এতিয়া নেক্সট আছে আমাৰ মেথমেটিক্স ডেভেলপছ মেণ্টেল ডিচিপ্লিন আমাৰ মেণ্টেল ডিচিপ্লিন অনাৰ ক্ষেত্ৰত আমাৰ মেথমেটিক্সে সহায় কৰে মেথমেটিক্স টিচেছ একুৰেচি কিবা এটা ক্ষেত্ৰত আমাৰ একুৰেচি আনে ঠিক আছে কনচেনট্ৰেট কৰি ৰাখে পেচেন্স এণ্ড অৰ্ডাৰলি থিংকিং চিলড্ৰেন আৰ টু ৱৰ্ক কেয়াৰফুলি এণ্ড এভইড কেয়াৰলেছ মিষ্টেক্স যিখিনি আমাৰ কেয়াৰলেছ মিষ্টেক্স হয় ন এইখিনি বস্তু ইয়াত দূৰ কৰাৰ ক্ষেত্ৰত আমাক সহায় কৰে উদাহৰণস্বৰূপে যদি ক'বলৈ যাওঁ ইফ এ চাইল্ড ফৰগেটছ কেৰি অভাৰ ইন এডিশ্যন দ্য আনচাৰ বিকামছ ৰং যেতিয়া আমাক কেৰি অভাৰ মিনছ যিটো উকলা সংখ্যা ন এতিয়া আমি 24 যোগ কৰিলোঁ
তাৰ পাছত আমি ইয়াতে যোগ কৰিলো জানিবা 28 ঠিক আছে 24 28 যোগ কৰিব লাগিল 8 9 10 11 12 2 হাতে কৰি কিমান 1 যদি আমি এই সংখ্যাটো পাহৰি যাওঁ তেতিয়া আমাৰ ক্যালকুলেশনটো শুদ্ধ হ'ব নে নহয় 2 2 4 এটো আমাৰ 5 হয়নে ঠিক 52 আছে কাৰেক্ট আনসাৰ যদি আমি 2 2 4 অকল পাতিটো হ'ব নে নহব গতিকে এই ক্ষেত্ৰত আমাৰ কি কৰে ইফ চাইল্ড ফৰগেটস কেৰিয়াৰ বাই দিছে দা আনসাৰ বিকামস ৰং গতিকে আমাৰ কনসেন্ট্ৰেট কৰাৰ ক্ষেত্ৰত আমাৰ ম্যাথমেটিক্স বা মেন্টাল ডিসিপ্লিন অনাৰ ক্ষেত্ৰত সহায় কৰে ঠিক আছে Next is our mathematics builds confidence. Our আত্মবিশ্বাসী কৰি তোলাত সহায় কৰে যে when children solve problem correctly, they feel successful and confident. যেতিয়া শিক্ষাৰ্থীয়ে এটা কুৱেশ্যনৰ এটা প্ৰবলেমৰ সলিউশনটো উলিয়াব পাৰে ঠিক আছে কাৰেক্টলি উলিয়াব পাৰে এটা সাকসেসফুল আৰু নিজৰ ওপৰত বিশ্বাস আহে ন উদাহৰণস্বৰূপে যদি ক'বলৈ যাওঁ a child who was afraid of multiplication learning tables through games and becomes confident in class participation. যে কি হয় মাল্টিপ্লিকেশন যেটো টেবল হয় টেবল যদি মনত ৰাখিবৰ কাৰণে অসুবিধা পায় তেওঁক যদি গেমছৰ মাধ্যমেৰে তেওঁ যদি হেতু শিকাবলৈ যোৱা যায় তেতিয়া তেওঁৰ কি হয় ক্লাছ পাৰ্টিসিপেশনত কনফিডেন্ট ফিল কৰিব পাৰে ন নেক্সট পইণ্ট হৈছে যে ম্যাথমেটিক্স হেল্পছ ইন কেৰিয়াৰ ডেভেলপমেন্ট আমাৰ career development ক্ষেত্ৰত সহায় কৰে যে many careers requires mathematical knowledge engineer how banker scientist teacher architect data analyst accountant computer programmer everything অকল একিটাই নহয় আমাৰ যিকোনো ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে আমাৰ ম্যাথমেটিক্সৰ নলেজ লাগিব গতিকে ম্যাথমেটিক্স বহুত বেছি ইম্পৰ্টেন্ট কাৰিকুলামত আমাৰ শিকাটো বহুত বেছি ইম্পৰ্টেন্ট এতিয়া আমি কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপাৰেচন কৰিব ৰৈছো ঠিক আছে মই এডিআৰই কথা কৈছো যেহেতু মই এডিআৰই এক্সামৰ পৰাই মোৰ জব ক্লিয়াৰ হৈছিলে গতিকে মই এডিআৰই এক্সামৰ কথা কৈছো এটা এডিআৰই এক্সামত 35 টা ম্যাথছৰ কোৱেশ্চন আহে ঠিক আছে এতিয়া যদি মই ম্যাথমেটিক্সৰ এ বি সি ডি মানে একেবাৰে সাধাৰণ যিখিনি নলেজ না জানো তেতিয়া হলে মই এই পৰীক্ষাটোৰ কাৰণে প্ৰিপাৰেচন কৰিব পাৰিম নে একদম সিম্পল কথা নোৱাৰিম হয়নে গতিকে অকল ইঞ্জিনিয়াৰিং ম্যাথমেটিক্স টিচাৰ ইয়াতে যে লাগিব তেনেকুৱা নহয় যিকোনো ধৰণৰ কম্পিটিটিভ এক্সামত আমাক কি লাগিব ম্যাথমেটিক্সৰ নলেজ লাগিবই ওকে Next point is that mathematics develops abstract thinking. Our বিমূৰ্ত ধাৰণাসমূহ বিকাশৰ ক্ষেত্ৰত সহায় কৰে mathematics helps children think beyond concrete objects. আমাৰ concrete যিখিনি objects থাকে তাৰ বাহিৰত আমাৰ মানে ভাবাৰ কাৰণে আমাক কিহে সহায় কৰে mathematics সহায় কৰে Children gradually learn symbols, formulas, patterns, and abstract ideas. উদাহৰণস্বৰূপে যদি ক'বলৈ যাওঁ children first count real apples. প্ৰথমতে real apple খিনি গণনা কৰিব ঠিক আছে real apple খিনি গণনা কৰিব তাৰ পিছত আন্ডাৰস্ট্যান্ড কৰিব পাৰিব যে 2 + 3 5 মানে যেতিয়া দুটা এপলৰ লগত আমি তিনটা এপল যোগ কৰি দিম তেতিয়া হলে আমাৰ টোটাল কিমান হ'ব 5 হ'ব এই বস্তু কনক্ৰিট অবজেক্টৰ পৰা হে abstract knowledge to 2 + 3 টো আহিব ওকে গতিকে উইদাউট নিডিং ৰিয়েল অবজেক্ট প্ৰথমতে এপল যেতিয়া আমি শিকাম পিছলে আমাক এপল দৰকাৰ নাথাকে ঠিক আছে তেতিয়া আমি সংখ্যাৰ মাধ্যমেৰেও শিকাব পাৰিম কিন্তু প্ৰথমতে আমি কনক্ৰিট নলেজৰ পৰা তেওঁলোকক এবষ্ট্ৰেক্ট নলেজলৈ ট্ৰান্সফাৰ কৰিব লাগিব ওকে এতিয়া next point is that mathematics creates scientific attitude আমাৰ scientific attitude আমাৰ developmentor ক্ষেত্ৰত সহায় কৰে যে mathematics encourages questioning verification proof and evidence based thinkingৰ ক্ষেত্ৰত আমাৰ সহায় কৰে children learn not to guess blindly তেওঁলোকে blindly কিবা এটা accept কৰাৰ আগতেই তেওঁলোকক মানে critically হেতু বস্তু ভবাৰ কাৰণে সহায় কৰে ওকে উদাহৰণস্বৰূপে যদি ক'বলৈ যাওঁ a child checks the answer again to confirm correctness to confirm কৰিব কাৰণে কিনি বস্তু আকৌ বাৰম্বাৰ চেক কৰা কিনি বস্তু আমাৰ শিক্ষাৰ্থীসকলক কেনেকৈ আহিব ম্যাথমেটিক্সৰ নলেজৰ কাৰণে আহিবগে অৰ্থাৎ সাইন্টিফিক এটিটিউড ডেভেলপ কৰাৰ ক্ষেত্ৰত আমাৰ ম্যাথমেটিক্সে সহায় কৰে দিস ডেভেলপ সাইন্টিফিক থিংকিং ডেভেলপ কৰাৰ ক্ষেত্ৰত সহায় কৰে ওকে এতিয়া আমাৰ নেক্সট আহিল যে ল্যাঙ্গুৱেজ অফ ম্যাথমেটিক্সৰ ভাষা সম্পৰ্কে ডিসকাস কৰিম এতিয়া The language of mathematics means the special way of communicating mathematical ideas using numbers, symbols, signs, mathematical words, diagrams, tables, patterns. It helps us express mathematical ideas clearly and accurately. আমাৰ যিখিনি আমাৰ নাম্বাৰস থাকে যিখিনি আমাৰ সিম্বলস থাকে সাইন্স mathematical words diagrams table এখানে আমাক কি কৰে mathematical ideas এটা clearly আমাক express কৰাৰ ক্ষেত্ৰত সহায় কৰে accurately ঠিক আছে the mathematical language is a universal and symbolic language used to explain quantities relationships operations measurements and logical আজিকালি mathematical language এটো ভাষাৰ মাধ্যমত এটা mathematicsৰ জ্ঞান আমাক দিয়া হয় এটো বস্তু universal হয় হা এটা symbolic language হয় যাৰ মানে জৰিয়তে আমি কি কৰিব পাৰো এক্সপ্লেইন কৰিব পাৰো কোৱান্টিটি এটা এক্সপ্লেইন কৰিব পাৰো ৰিলেশনশিপ এটা এক্সপ্লেইন কৰিব পাৰো অপাৰেশনস মেজাৰমেন্টস এন্ড লজিক্যাল থিংকিং আমি এক্সপ্ৰেছ কৰিব পাৰো ওকে
এতিয়া ফিচাৰ্ছ অফ মেথমেটিকেল লেংগুৱেজ ফিচাৰ্ছ কেনেকুৱা যে এক নম্বৰটো হৈছে যে ইট ইজ চিম্বলিক এইটো এটা চিম্বলিক হয় এতিয়া মেথমেটিক্স ইউজেছ চিম্বলছ ইনষ্টেড অফ লং চেণ্টেঞ্চেছ আমাৰ ইউজ নকৰে চিম্বল ইউজ কৰে উদাহৰণস্বৰূপে যদি ক'বলৈ যাওঁ এতিয়া প্লাছ চিম্বলটো হয়নে এতিয়া প্লাছ চিম্বলটোৱে কি বুজায় আমাৰ এডিশ্যন বুজায় ন এডিশ্যন অ'কে এতিয়া মাইনাছ চিম্বলটোৱে কি বুজায় ছাবট্ৰেকশ্যন বুজায় বিয়োগ ঠিক তেনেকৈ ইকুৱেল চিনটোৱে আমাৰ কি সমান বুজায় অ'কে এতিয়া গ্ৰেটাৰ দেন লেছ দেন এইফালে যেটো সংখ্যা থাকিব এটো মানে ডাঙৰ এটোতকে ডাঙৰ হয়নে আৰু এইফালে সংখ্যাটো ডাঙৰ হ'ব লেছ দেন এটোতকে এটোতকে কি হয় সৰু হয় লেছ দেন গ্ৰেটাৰ দেন গতিকে এনেকুৱা ধৰণৰ আমাৰ এটো যেটো এডিশ্যন ৱৰ্ডটো ন এই ৱৰ্ডটো ইউজ নকৰে প্লাছ চিনটো দিলে মানে আমি বুজিয়ে পাম যে এডিশ্যন বুজাইছে অ'কে গতিকে এইটো এটা চিম্বলিক হয় অ'কে উদাহৰণস্বৰূপে ইনষ্টেড অফ ৰাইটিং 5 এডেড টু 3 গিভছ 8 এতিয়া 5 প্লাছ 3 এই গোটেই লাইনটো নকৈ পেলাই 5 প্লাছ 3 ক'লেও আমাৰ কি হয় আনচাৰ 8 ওলাই ন গতিকে মেথমেটিক্সৰ যিখিনি আমাৰ লং চেণ্টেঞ্চেছ ইউজ নকৰে এতিয়া 5 এডেড টু 3 গিভছ 8 এইখিনি এইটো বস্তু ইউজ নকৰে 5 প্লাছ 3 ইজ ইকুৱেল 8 অ'কে গতিকে ইয়াত আমাৰ চিম্বল ইউজ কৰে অ'কে দিছ মেক্স কমিউনিকেশ্যন শ্বৰ্ট এণ্ড ক্লিয়াৰ আমাৰ শ্বৰ্ট কৰে লগতে ক্লিয়াৰো হয় ন এতিয়া চেণ্টেঞ্চেছ আমি পঢ়ি থকাতকৈ আমি ডাইৰেক্ট দেখিলে গম পাম যে 5 প্লাছ 3 ইজ ইকুৱেল 8 ইয়াত আৰু ভাবা চিন্তা কৰা বেলেগ নাই অ'কে নেক্সটটো আছে যে ইট ইজ প্ৰেচাইজ এণ্ড একজেক্ট মেথমেটিকেল লেংগুৱেজ এভইডছ কনফিউজন আমাক কনফিউজনত কেতিয়াও নাৰাখে আমাক ক্লিয়াৰ কৰে in normal language if few students are absent normal language যদি কওঁ যে অলপ students আমাৰ কি আছিলে absent আছিলে অনুপস্থিত this is not exact এটো exact নহয় কিমান student আমাৰ মানে absent আছিলে আমি এটো গম নাপাওঁ এই লাইনটোৰ পৰা গতিকে ম্যাথমেটিক্সত কি হ'ব আমাৰ 3 students are absent গতিকে 3 students বুলি কোৱাৰ লগে লগে আমি গম পাম যে তিনিজন student কি আছিলে present নাছিলে absent আছিলে গতিকে this is exact and precise যেটো বস্তু exact হয় ওকে গতিকে ম্যাথমেটিক্যাল নলেজটো exact হয় নেক্সট পইণ্টটো হৈছে যে ইট ইজ ইউনিভাৰ্চেল এতিয়া মেথমেটিক্সৰ যিটো ভাষা লেংগুৱেজ এইটো ইউনিভাৰ্চেল হয় পিপল ইন ডিফাৰেণ্ট কাণ্ট্ৰিজ মে স্পীক ডিফাৰেণ্ট লেংগুৱেজ বিভিন্ন ভাষাত কথা পাতিব পাৰে বাট মেথমেটিকেল চিম্বলছ আৰ আণ্ডাৰষ্টুড এভৰিৱেৰ কিন্তু মেথমেটিকৰ যিটো চিম্বলছ ন সেইখিনি বস্তু গোটেই অল অভাৰ ৱৰ্ল্ডত ছেইম হয় সেইখিনি বস্তু আণ্ডাৰষ্টেণ্ড কৰিব পাৰে এতিয়া প্লাছ বুলি কোৱাৰ লগে লগে অল অভাৰ ৱৰ্ল্ডত গম পায় কিন্তু মানুহেতো বেলেগ বেলেগ ভাষাত কথা পাতে ন শব্দবোৰ বেলেগ বেলেগ হয় কিন্তু এই চিম্বলটো চবতে একেই হয় কিন্তু মাইনাছ যে চবতে একেই হয় ইনটু সবতে একেই হয় ওকে হেতু কৈছে 2 + 2 = 4 আন্ডাৰষ্টেণ্ড ইণ্ডিয়া জাপান আমেৰিকা সবতে এটো আন্ডাৰষ্টেণ্ড কৰিব পাৰে এই চিম্বলটো সবতে আন্ডাৰষ্টেণ্ড কৰিব পাৰে ইট ডেভেলপছ লজিক্যাল থিংকিং আমাৰ লজিক্যাল থিংকিং ডেভেলপ কৰাৰ ক্ষেত্ৰত সহায় কৰে মেথমেটিক্স টিচেছ চিলড্ৰেন টু থিংক ষ্টেপ বাই ষ্টেপ লজিক্যালি আমাৰ ষ্টেপ বাই ষ্টেপ লজিক্যালি থিংক কৰাৰ ক্ষেত্ৰত সহায় কৰে 5 পেন্সিল কষ্ট 25 টকা দেন 1 পেন্সিল 5 টকা হ'ব তেনে ডেভেলপছ ৰিজনিং এবিলিটি যদি 5ডাল পেন্সিলৰ দাম আমাৰ 25 টকা হয় এডালৰ দাম কি হ'ব 5 এর আমি কি কৰিম হৰণ কৰি দিম 25 আমি 5 এর হৰণ কৰিলে কিমান হ'ব 5 5 গুণ 25 গতিকে এডালৰ দাম কিমান 5 টকা সৰি 5 5 25 গতিকে এডালৰ দাম কিমান 5 টকা ওকে নেক্সট আছে আমাৰ যে ইট ইউজেছ স্পেসিফিক ভকেবুলাৰি কিছুমান স্পেসিফিক ভকেবুলাৰি ইউজ কৰে যে ম্যাথমেটিক্স হেজ ইটস ওন ওয়ার্ডস কিছুমান নিজা ওয়ার্ডস আছে কেনেকুৱা ধৰণৰ যে ম্যাথমেটিক্যাল ওয়ার্ড সাম বুলি কোৱাৰ লগে লগে আমি গম পাই যাম ই আমাৰ এডিশ্যন বুজাইছে ঠিক আছে ডিফাৰেন্স বুলি কোৱাৰ লগে লগে আমি গম পাই যাম যে সাবট্ৰেকশ্যন বিয়োগৰ কথা কৈছে আমাক প্ৰডাক্ট বুলি কোৱাৰ লগে লগে আমি গম পাম যে মাল্টিপ্লিকেশ্যনৰ কথা কৈছে কুৱেশ্যন মিন্স আমাৰ কি কৈছে ডিভিজনৰ কথা কৈছে ফ্ৰেকশ্যন পাৰ্ট অফ হোল ফ্ৰেকশ্যন মানে কি গোটেই পাৰ্টটোৰ পৰা এটা হোলৰ কথা গোটেই হোলৰ পৰা এটা অংশৰ কথা কৈছে তাক আমাক কোৱা হ'ব ফ্ৰেকশ্যন ঠিক আছে পেৰিমিটাৰ মানে আমাৰ কি হ'ব এইটো আমাৰ বৰ্গাক্ষেত্ৰ এখন পথাৰ আছে যেটো আমাৰ বাউণ্ডৰী যেটো আমাৰ লেন্থ দৈৰ্ঘ্যটো আমাৰ কি হ'ব পেৰিমিটাৰ হ'ব ওকে গতিকে ম্যাথমেটিক্যাল কিছুমান ওয়াৰ্ডস আছে ঠিক আছে এইখিনি আছে ম্যাথমেটিক্যাল ওয়াৰ্ডস আমি এই ওয়াৰ্ডখিনি লিখিলে আমি গম পাই যাওঁ তাৰ মিনিংটো ওকে নেক্সট আমি ডিসকাস কৰোঁ যে ইম্পৰ্টেন্ট অফ language of mathematics in primary classes primary classes কথা কৈছে যে it helps কৰে concept formation children understand mathematical ideas through languageৰ মাধ্যমেৰে কি কৰে mathematicsৰ জ্ঞানটো আয়ত্ত কৰে তেওঁলোকক mathematicsৰ সেই যেটো ল্যাঙ্গুৱেজ ভাষাটো না তেওঁলোকৰ প্ৰাইমেৰী ক্লাছৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট হয় কাৰণ তেওঁলোকক যেতিয়া আমি ধৰিছো আমি সাবট্ৰেকশ্যনৰ কথা বুজাব লাগে সাবট্ৰেকশ্যন মানে কি হয় এতিয়া আমি শিক্ষাৰ্থীসকলক কি কৰিব লাগিব টেক এৱে কিবা এটা বস্তু লৈ গ'ল গেলি গ'ল পচি গ'ল আঁতৰাই নিলে মই কাৰোবাক দি দিলোঁ সেই গোটেইখিনি বস্তু কি হ'ব বিয়োগ হ'ব এইখিনি বস্তু আমি কি কৰিব পাৰোঁ তেওঁলোকক শিকাব পাৰোঁ ওকে গতিকে লেফ্ট লেছ ডিফাৰেন্স এনেকুৱা ধৰণৰ শব্দবিলাক লিখা পাওঁ এনেকুৱা ধৰণৰ শব্দ যদি ইয়াত থাকিব তেতিয়া আমি কি কৰিব লাগিব সাবট্ৰেকশ্যন কৰিব লাগিব বিয়োগ কৰিব লাগিব ওকে নেক্সট পইণ্ট
পইণ্টটো হৈছে যে আমাৰ ইম্প্ৰুভছ প্ৰব্লেম ছলভিং এটা প্ৰব্লেম ছলভ কৰাৰ ক্ষেত্ৰত সহায় কৰে যে চিলড্ৰেন ছলভ ৱৰ্ড প্ৰব্লেম অনলি ৱেন দে আণ্ডাৰষ্টেণ্ড মেথমেটিকেল নলেজ যেতিয়া তেওঁলোকে মেথমেটিকেল যিটো লেংগুৱেজ ভাষাটো বুজি পায় ন তেতিয়াহে তেওঁলোকে কি কৰিব পাৰিব তেওঁ ৱৰ্ড প্ৰব্লেম এটা ছলভ কৰিব পাৰে ৱৰ্ড প্ৰব্লেম কেনেকুৱা যে ৰীনা হেজ 10 mangoes she gave 3 to her friend যে how many are left যে 10টা মেংগো তাইৰ হাতত আছিলে তাৰে 3টা কি কৰিলে ফ্ৰেণ্ডক দি দিলে কিমানটা থাকিলে এই যে ৱৰ্ডত দিয়া আছে ন আমাৰ এইটো সেন্টেন্সত দিয়া আছে এইটো বস্তু কি হ'ব আমি 3 যেতিয়া মাইনাছ কৰিম কিমান থাকিব 7 গতিকে 7টা হাতত তাৰ থাকিব ৰীনাৰ হয়নে ৰীনাৰ হাতত কিমান থাকিব 7 থাকিব গতিকে গেভ মানে হৈছে কাবাক যে দি দিলে যে ফ্ৰেণ্ডক দি দিলে এইটো হৈছে আমাৰ সাবট্ৰেকশন লেফট কিমান থাকিলে এইটো হৈছে ৰিমেইনিং ওকে এনেকুৱা ধৰণৰ নলেজখিনি আমাৰ কি হয় আমাৰ বিশেষকৈ যিখিনি আমাৰ ৱৰ্ড প্ৰব্লেম থাকে ন সেইখিনি বস্তু ধ্যান ৰাখিব লাগে ওকে পইণ্টটো হৈছে যে কানেক্টছ মেথমেটিক্স উইথ ডেইলি লাইফ আমি ইম্পৰ্টেণ্ট কিয় কাৰণে হয় যে প্ৰাইমেৰী ক্লাছৰ কাৰণে যে আমি ডেইলি লাইফত আমি মেথমেটিক্সটো কানেক্ট কৰিব পাৰোঁ গোটেইখিনি বস্তু একেই হয় পেডাগজি পাৰ্টৰ গোটেইখিনি বস্তু আমি যিখিনি বস্তু ডিছকাছ কৰিছোঁ ন প্ৰায় একেই বস্তুৱেই হয় গতিকে মানি হওক টাইম মেজাৰমেণ্ট শ্বপিং ডিষ্টেঞ্চ মেথমেটিক্স বিকামছ মিনিংফুল এই গোটেইখিনি বস্তু আমাৰ ডেইলি লাইফৰ লগত জড়িত পইচা তাৰপাছতে আমাৰ টকা পইচা সময় মেজাৰমেণ্ট এটা বস্তু জোখা শ্বপিং এভৰিথিং আমাৰ ডেইলি লাইফৰ লগত জড়িত গতিকে তেওঁলোকে আমাৰ প্ৰাইমেৰী ক্লাছতে মেথমেটিক্সৰ জ্ঞানটো ষ্টাৰ্ট কৰিব লাগিব অ'কে নেক্সট আহিল যে আমাৰ ডিফিকাল্টিজ ফেচ বাই চিলড্ৰেন ইন মেথমেটিকেল লেংগুৱেজৰ ক্ষেত্ৰত আমাৰ শিক্ষাৰ্থীসকলে কেনেকুৱা ধৰণৰ ডিফিকাল্টিজ ফেচ কৰে এক নম্বৰতে হৈছে কনফিউজন বিটুইন এভৰিডে এণ্ড মেথমেটিকেল মিনিং এতিয়া কনফিউজন কেনেকুৱা হ'ব যে টেবল ইন ডেইলি লাইফ মিনছ ফাৰ্নিচাৰ এতিয়া টেবল বুলি কোৱাৰ লগে লগে আমি ফাৰ্নিচাৰ বুজোঁ ন কিন্তু মেথমেটিকেল নলেজত আমাৰ কি থাকে টেবলছ মানে হৈছে যে মাল্টিপ্লিকেশ্যন টেবল ডাটা টেবল অ'কে গতিকে শিক্ষাৰ্থীসকলৰ কি হয় অলপমান খেলি মেলি হয় আণ্ডাৰষ্টেণ্ডিং চিম্বলছ আণ্ডাৰষ্টেণ্ড কৰাৰ ক্ষেত্ৰত তেওঁলোকক খেলি মেলি হয় যে চিলড্ৰেনছ মে কনফিউজ লেছ দেন গ্ৰেটাৰ দেন প্লাছ ইনটু গতিকে প্লাছ ইনটু এনেকুৱা ন সৰু ল'ৰা ছোৱালী বিশেষকৈ খেলি মেলি হয় আৰু ডাঙৰখিনি কথা কোৱা নাই লেছ দেন গ্ৰেটাৰ দেন ক্লাছ 1 to 5 কথা কৈ আছোঁ দেই গতিকে তেওঁলোকৰ এইখিনি বস্তু আণ্ডাৰষ্টেণ্ড কৰাৰ ক্ষেত্ৰত তেওঁলোকৰ খেলি মেলি হয় আৰু ডিফিকাল্টিজ কেনেকুৱা হ'ব যে লেংগুৱেজ বেৰিয়াৰ ভাষাটো যে ইন ক্লাছৰুম লেংগুৱেজ ইজ ডিফাৰেণ্ট ফ্ৰম হোম লেংগুৱেজ চিলড্ৰেন মে ষ্ট্ৰাগল তেওঁলোকৰ ক্লাছৰুম লেংগুৱেজটো আমাৰ তেওঁলোকৰ হোম লেংগুৱেজতকৈ কি হয় বেলেগ হয় গতিকে তেতিয়াও ষ্ট্ৰাগল কৰিব লগা যে চিলড্ৰেন মে ন' দ্য আইডিয়া অফ শ্বেয়াৰিং বাট নট আণ্ডাৰষ্টেণ্ড দ্য ৱৰ্ড ডিভিজন শ্বেয়াৰিং কৰিব ৱৰ্ডটো জানিব পাৰে বাট ডিভিজন মিনিং যে একেই হয় শ্বেয়াৰিং ডিভিজন সেইটো বস্তু তেওঁলোকে আণ্ডাৰষ্টেণ্ড কৰাৰ প্ৰব্লেম হয় ৱৰ্ড প্ৰব্লেম হ'ব পাৰে চিলড্ৰেন মে ন' কেলকুলেশ্যন বাট ফেইল ইন লেংগুৱেজ আণ্ডাৰষ্টেণ্ডিং কেলকুলেশ্যনৰ তেওঁলোকৰ জ্ঞান থাকিব পাৰে আমি জানিব পাৰে বাট ফেইল ইন লেংগুৱেজ আণ্ডাৰষ্টেণ্ডিং কিন্তু ভাষাটো বুজাৰ ক্ষেত্ৰত প্ৰব্লেম হ'ব পাৰে যে হোৱাট ইজ দ্য ডিফাৰেঞ্চ বিটুইন 15 and 9 ইয়াতে ডিফাৰেঞ্চ বুলি কোৱাৰ লগে লগে তেওঁলোকে কনফিউজ হৈ যাব পাৰে যে ডিফাৰেঞ্চ বুলি কোৱাৰ লগে কি বুজাইছে কি মিন কৰিছে ইয়াত ডিফাৰেঞ্চ মানে হৈছে ছাবট্ৰেকশ্যন গতিকে 15ৰ পৰা আমি কি মাইনাছ কৰিব লাগিব 9 মাইনাছ কৰিব লাগিব গতিকে এই ৱৰ্ড প্ৰব্লেম তেওঁলোকৰ প্ৰব্লেম হয় ঠিক আছে যেতিয়া আমাৰ এনেকুৱা চেণ্টেঞ্চত আমাৰ প্ৰব্লেমটো দিয়া থাকে ন আমাৰ তাৰ পৰা চলিউশ্যন কৰিব লাগে তেনেকুৱা ক্ষেত্ৰত তেওঁলোকৰ বুজাৰ ক্ষেত্ৰত প্ৰব্লেম হয় চাব চিলড্ৰেন এড ইনষ্টিড অফ ছাবট্ৰেক্ট বিকজ দে মিছ আণ্ডাৰষ্টেণ্ড দ্য ৱৰ্ড ডিফাৰেঞ্চ যিটো ৱৰ্ড তেওঁলোকে মিছ আণ্ডাৰষ্টেণ্ড কৰিলে তেওঁলোকে য'ত আমাৰ বিয়োগ কৰিব লাগে ত'ত তেওঁলোকে কি কৰিব পাৰে যোগ কৰি দিব পাৰে অ'কে এতিয়া বিশেষকৈ ডিছকাছ কৰিম ৰোল অফ টিচাৰ ইন ডেভেলপিং মেথমেটিকেল লেংগুৱেজ যে টিচাৰসকলৰ ৰোল কেনেকুৱা হ'ব লাগে এতিয়া এক নম্বৰতে হৈছে যে ইউজ চিম্পল লেংগুৱেজ শিক্ষাৰ্থীসকলক যেতিয়া পঢ়াবলৈ যাব বিশেষকৈ 1 to 5 যিটো ক্লাছ এইখিনি ল'ৰা ছোৱালী যেতিয়া পঢ়াবলৈ যাব শিক্ষকজনৰ লেংগুৱেজটো সদায় একদম চিম্পল হ'ব লাগিব সহজ সৰল শব্দ ব্যৱহাৰ কৰিব লাগিব টিচাৰ্ছ উইথ ষ্টাৰ্ট উইথ ফেমিলিয়াৰ ৱৰ্ড যিখিনি ৱৰ্ডছ শিক্ষাৰ্থীসকলে ডে টু ডে লাইফত পাই আছে মানে ফেমিলিয়াৰ হয় তেনেকুৱা ধৰণৰ ৱৰ্ডছ ইউজ কৰিব লাগিব তেতিয়া বেছি ভালকৈ তেওঁলোকক শিকাব পৰা যাব উদাহৰণস্বৰূপে যদি ক'বলৈ যাওঁ মোৰ লেছ বিগাৰ স্মলাৰ বিফ'ৰ ইণ্ট্ৰডিউচিং গ্ৰেটাৰ দেন লেছাৰ দেন এইখিনি বস্তু মানে যিখিনি বস্তু সচৰাচৰ ডে টু ডে লাইফত মানে পাই আছে ফেমিলিয়াৰ হয় তেনেকুৱা ধৰণৰ ৱৰ্ডছ আমি ইউজ কৰিব লাগিব শিক্ষকসকলে অ'কে 2 নম্বৰ পইণ্টটো হৈছে যে এনকাৰেজ ডিছকাশ্যন এতিয়া শিক্ষাৰ্থীসকলক ডিছকাশ্যন কৰাৰ কাৰণে তেওঁলোকক এনকাৰেজ কৰিব লাগিব চিলড্ৰেন শুড এক্সপ্লেইন এনচাৰ্ছ ইন দেয়াৰ অ'ন ৱৰ্ডছ যে আনচাৰটো তেওঁলোকৰ নিজৰ লেংগুৱেজত নিজৰ ৱৰ্ডছত তেওঁলোকক এক্সপ্লেইন কৰাৰ কাৰণে এটা অপৰচুনিটি দিব লাগিব ঠিক আছে তেতিয়া যিমানে তেওঁলোকে নিজে এক্সপ্লেইন কৰিব কেনেকৈ পালে সেইখিনি যিমানেই এক্সপ্লেইন কৰিব সিমানেই তেওঁলোকে সেই তাৰ নলেজটো তেওঁলোকৰ কি হ'ব ডিপ নলেজ হ'ব অ'কে গভীৰভাৱে তেওঁলোকে শিকিব পাৰিব কাৰণ যিখিনি বস্তু এনচাৰটো কৰোঁতে যিটো মেথড ইউজ কৰিলে সেইটো বস্তু তেওঁ এক্সপ্লেইন কৰিব ন এতিয়া উদাহৰণস্বৰূপে যদি ক'বলৈ যাওঁ হাউ ডিড ইউ গেট দ্য আনচাৰ দিছ ইম্প্ৰুভছ ৰিজনিং এতিয়া তুমি কেনেকৈ আনচাৰটো পালা
এতিয়া তুমি কেনেকৈ এনসাৰটো পালা যেতিয়া শিক্ষাৰ্থীজনে নিজে এক্সপ্লেইন কৰিব তেতিয়া আমি গম পাম যে শিক্ষাৰ্থীগৰাকীয়ে মুখস্থ কৰিছে নে নাই বুজি পেলাই কোন বস্তু মানে অংকটো কৰিছে সেইখিনি বস্তু আমি তেতিয়া বুজি পাম হয়নে গতিকে শিক্ষাৰ্থীসকলক যিমান পাৰি এক্সপ্লেইন মানে কৰিবৰ কাৰণে এটা অপৰচুনিটি দিব লাগে যে যিকোনো এটা যদি কুৱেশ্যনৰ আনসাৰ তেওঁলোকে উলিয়াব পাৰে কেনেকৈ উলিয়ালে সেই বস্তুটো আমি সুধিব লাগে মানে ঠিক আছে নেক্সট পইণ্টটো আছে যে ইউজ টিচিং এইডছ এতিয়া টিচিং এইডছ ব্যৱহাৰ কৰিব লাগে কেনেকুৱা যে বিটছ হ'ব পাৰে মণিমালা ষ্টিক ব্যৱহাৰ কৰিব পাৰোঁ আমি ব্লক ব্যৱহাৰ কৰিব পাৰোঁ চাৰ্টছ নাম্বাৰ কাৰ্ডছ এনেকুৱা ধৰণৰ আমি সামগ্ৰীসমূহ ব্যৱহাৰ কৰিব পাৰোঁ শিক্ষাৰ্থীসকলক যেতিয়া আমি শিকাবলৈ যাম তেনেকুৱা কনচেপ্ট দিবলৈ যাম কনক্ৰিট মেটেৰিয়েলছ হেল্পছ চিলড্ৰেন আণ্ডাৰষ্টেণ্ড এবষ্ট্ৰেক্ট চিম্বলছ এতিয়া কনক্ৰিট যিখিনি মেটেৰিয়েল এতিয়া কনক্ৰিট মেটেৰিয়েলছ মানে কি যিখিনি বস্তু আমি টাচ কৰি চাব পাৰোঁ বিটছ আমি মণিগুটিখিনি আমি কি কৰিব পাৰোঁ টাচ কৰি চাব পাৰোঁ মাৰিকেইডাল কি কৰিব পাৰোঁ আমি টাচ কৰি চাব পাৰোঁ গতিকে আমি প্ৰথমতে কনক্ৰিট নলেজৰ পৰা তেওঁলোকক আমি চিম্বলিক যিটো এবষ্ট্ৰেক্ট চিম্বলছৰ জ্ঞান আমি দিব পাৰোঁ ঠিক আছে এতিয়া চাৰিডাল মাৰি আছিলে ঠিক আছে এই চাৰিডাল মাৰি তেওঁলোকে প্ৰথমতে গন্তি কৰিলে এই চাৰিডালৰ পৰা আমি 4 এই নলেজ দিব পাৰোঁ ঠিক আছে এই 4 কনচেপ্টটো আমি দিব পাৰোঁ ঠিক আছে এতিয়া 3ডাল মাৰি আছিলে তাৰপিছত আকৌ আমি 2ডাল মাৰি যোগ কৰিলোঁ 2 কিমান হ'ল 5 ন এতিয়া তেওঁলোকক গণি পেলাই ক'ব পাৰোঁ 1 2 3 4 5 যোগ কৰি পেলাই তাৰপিছত আমি 5ৰ কনচেপ্টটো দিব পাৰোঁ ঠিক আছে তেনেকুৱা ধৰণৰ কথা নেক্সট পইণ্টটো আছে কানেক্ট উইথ ৰিয়েল লাইফ চিটুৱেশ্যনৰ লগত আমি কানেক্ট কৰিব লাগে এতিয়া উদাহৰণস্বৰূপে এনেকুৱা যে টিচ এডিশ্যন আমি কেনেকৈ শিকাব পাৰোঁ ফ্ৰুটছৰ জৰিয়তে শিকাব পাৰোঁ চকলেটছ ব্যৱহাৰ কৰি শিকাব পাৰোঁ পেঞ্চিলছ ইউজ কৰিব পাৰোঁ দিছ মেক্স লেংগুৱেজ মিনিংফুল এতিয়া আমি ফ্ৰুটছ ব্যৱহাৰ কৰিলোঁ 3টা ফ্ৰুটছ আছিলে তাৰপাছত আৰু 2টা আমি ফ্ৰুটছ কি কৰিলোঁ যোগ কৰিলোঁ কিমান হ'ল অল টোটেল 5 হ'ল ন আমি তেওঁলোকক এনেকৈ ছবি আঁকি পেলাই ক'বলৈ দিব পাৰোঁ এনেকৈ একেবাৰে সৰু ল'ৰা ছোৱালী যদি কিতাপখন আপোনালোকে মেলি চায় এনেকুৱা চিত্ৰ আপোনালোকে বহুত পাব ঠিক আছে তেওঁলোকক চিত্ৰৰ মাধ্যমেৰে শিকোৱা হয় মেইনলি প্ৰথমতে গতিকে এতিয়া আমি যিহেতু 1 to 5ৰ কথা পাতি আছোঁ গতিকে 1 to বিশেষকৈ আমাৰ এই চিত্ৰ বেছি ইউজ কৰা হয় অ'কে নেক্সট আমি বিশেষকৈ ডিছকাছ কৰিম কমিউনিটি মেথমেটিক্স সম্পৰ্কে এতিয়া কমিউনিটি মেথমেটিক্স মানে কি হয় আচলতে কমিউনিটি মেথমেটিক্স ইজ দ্য ইউজ অফ মেথমেটিকেল আইডিয়াছ এণ্ড স্কিলছ ইন ছ'চিয়েল এণ্ড কমিউনিটি লাইফ ফৰ ছলভিং প্ৰেক্টিকেল প্ৰব্লেমছ মানে কমিউনিটি মেথমেটিক্স হৈছে যে প্ৰেক্টিকেল প্ৰব্লেমছ যিখিনি আমি ফেচ কৰোঁ সেইখিনি ক্ষেত্ৰত আমাৰ মেথমেটিকেল আইডিয়াছখিনি ঠিক আছে আইডিয়াছখিনি কেনেকৈ আমি ইউজ কৰোঁ ঠিক আছে টু ছলভিং প্ৰেক্টিকেল প্ৰব্লেম ইট হেল্পছ চিলড্ৰেন আণ্ডাৰষ্টেণ্ড ৱাই মেথমেটিক্স ইজ ইম্পৰ্টেণ্ট যেতিয়া আমি ৰিয়েল লাইফ চিটুৱেশ্যনত আমি যেতিয়া মেথমেটিক্সটো ইউজ কৰিম ঠিক আছে মেথমেটিক্সৰ নলেজখিনি ইউজ কৰিম তেতিয়াহে শিক্ষাৰ্থীসকলে গম পাব ন আমি কিহৰ কাৰণে মেথমেটিক্স শিকি আছোঁ হাউ মেথমেটিক্স ইউজফুল ইন ডেইলি লাইফ আমাৰ ডেইলি লাইফ দৈনন্দিন জীৱনত মেথমেটিক্স কেনেকৈ গুৰুত্বপূৰ্ণ হাউ পিপুল ইন ছ'চাইটি ইউজ মেথমেটিকেল আমি নেচাৰেলি ইউজ কৰোঁ আমি একদম ৰাতিপুৱাৰ পৰা একদম ৰাতিলৈকে আপোনালোকে চাব কেলকুলেশ্যন কৰি যদি চাই আমাৰ মেথমেটিক্স আমাৰ প্ৰত্যেকটো কামতে প্ৰায় জড়িত হৈ থাকে ঠিক আছে এতিয়া আমি যদি কওঁ একদম চিম্পল কথা একদম ৰাতিপুৱা হোৱাৰ পৰা উঠি মই ঘড়ীটোৰ ফালে চাইছোঁ কেইটা বাজিছে ঠিক আছে তাতো মেথমেটিক্সে জড়িত হৈ আছে টাইম হয়নে গতিকে মই তাৰপাছতে মই ফ্ৰেছ হ'ব গৈছোঁ তাতে মই পানী ইউজ কৰিছোঁ কিমান পানী ইউজ কৰিছোঁ তাতো আমাৰ কি আছে কেলকুলেশ্যনেই আছে গতিকে সেইটো আমাৰ মেথমেটিক্সে হয় ঠিক আছে গতিকে মানে ক'বলৈ গ'লে ব্ৰেকফাষ্ট বনাইছোঁ সেইখিনি বস্তু কি আহিছে য'ৰ পৰা কিনিছোঁ তাতো মেথমেটিক্স আমাৰ জড়িত হৈ আছে হয়নে কেলকুলেশ্যন আমাৰ গণনা পইচা পাতি এভৰিথিং মানে মেথমেটিক্স আমাৰ জড়িত হৈ থাকিব মানে প্ৰত্যেকটো কামতে জড়িত হৈ থাকে যদি মই কওঁ অ'কে এতিয়া আমি বিশেষকৈ ডিছকাছ কৰিম যে অবজেক্টিভছ অফ কমিউনিটি মেথমেটিক্স এতিয়া অবজেক্টিভছখিনি কেনেকুৱা যে টু কানেক্ট মেথমেটিক্স উইথ ৰিয়েল লাইফ আমি ৰিয়েল লাইফৰ লগত কি কৰিব লাগিব কানেক্ট কৰিব লাগিব ষ্টুডেণ্ট আণ্ডাৰষ্টেণ্ড ডেট মেথমেটিক্স ইজ নট অনলি স্কুল ছাবজেক্ট বাট অলছ এ পাৰ্ট অফ ডেইলি লাইফ এটা স্কুল ছাবজেক্ট নহয় ঠিক আছে এইটো হৈছে আমাৰ ডেইলি লাইফৰ এটা অংশ মই যেনেকৈ ক'লোঁ যে কেলকুলেটিং দ্য টোটেল কষ্ট অফ ভেজিটেবলছ ইন মাৰ্কেট আমি ভেজিটেবলছ কিনিব গৈছোঁ মাৰ্কেটত তাৰপাছত আমাৰ যিমানখিনি কষ্ট আছে সেইখিনি বস্তু মেথমেটিক্সে হয় ন 2 নম্বৰটো পইণ্ট হৈছে যে টু ডেভেলপ প্ৰব্লেম ছলভিং এবিলিটি চিলড্ৰেন লাৰ্ণ টু ছল্ভ ৰিয়েল লাইফ ঠিক আছে ৰিয়েল লাইফ মেথমেটিকেল প্ৰব্লেমছ ফাইণ্ডিং হাউ মাছ মানি ইজ নিডেড ফৰ স্কুল পিকনিক এটা পিকনিকৰ এৰেঞ্জ কৰিছোঁ তাৰ কাৰণে আমি পইচা উঠাইছোঁ চবৰ পৰা ঠিক আছে কিমান পইচা উঠাইছোঁ কেনেকৈ কি বজাৰ কৰিম গোটেইখিনি বস্তু কেলকুলেশ্যনে ন মেথমেটিক্সে
3 নম্বৰ পইণ্টটো হৈছে যে টু মেক লাৰ্নিং মিনিংফুল যে আমাৰ লাৰ্নিংটো মিনিংফুল কৰাৰ কাৰণে মেথমেটিক্স বহুত গুৰুত্বপূৰ্ণ যে চিলড্ৰেন লাৰ্ণ বেটাৰ ৱেন লেচনছ আৰ কানেক্টেড উইথ ফেমিলিয়াৰ চিটুৱেশ্যন আমি যেতিয়া শিক্ষাৰ্থীসকলক মেথমেটিকেল কনচেপ্ট দিবলৈ যাম যেতিয়া আমি শিক্ষাৰ্থীসকলৰ মানে ফেমিলিয়াৰ এটা বস্তুৰ লগত ৰিলেট কৰি পেলাই শিকাম তেতিয়া শিক্ষাৰ্থীসকলে বেছি ভালকৈ শিকিব পাৰিব এটা ফ্ৰেকশ্যন শিকাব বিচাৰিছোঁ ঠিক আছে ফ্ৰেকশ্যন শিকাবৰ কাৰণে মই যদি পিজ্জা বা কেক এটা ব্যৱহাৰ কৰোঁ তেতিয়া বেছি সুবিধা হ'ব ন যে পিজ্জাটো মই কি কৰিলোঁ 4 ভাগ কৰিলোঁ 1 ভাগ মই কি কৰিলোঁ এজন ব্যক্তিক খাবলৈ দিলোঁ তেতিয়াহ'লে আৰু কিমান থাকিলে তা 4 ভাগ কৰিলোঁ 3 ভাগ থাকিলে 1 ভাগটো মই কি কৰিলোঁ 4 ভাগৰ 1 ভাগটো মই কাক দিলোঁ এগৰাকী ব্যক্তিক খাবলৈ দিলোঁ গতিকে অল টোটেল কিমান থাকিব 3 একে 4 মানে 4 যদি 4 আমি কাটা যায় তেতিয়াহ'লে কি হ'ব 1 হ'ব এই গোটেই পিজ্জাটোৱে আহি যাব ন গতিকে আমি ফ্ৰেকশ্যনৰ জ্ঞান যদি দিবলৈ যাওঁ আমি এনেকুৱা ধৰণৰ কেক হওক বা পিজ্জা হওক এনেকুৱা ধৰণৰ মেটেৰিয়েলছখিনি আমি ইউজ কৰিব পাৰোঁ ঠিক আছে উদাহৰণস্বৰূপে আণ্ডাৰষ্টেণ্ড ৱাটাৰ for now point is to develop social awareness students understand community activities involving mathematics understanding water uses electricity bills population data everything water uses kiman water use korisu electricity bill kiman ahise population kiman gutekini bojata ame mathematics e hoy koribo thik ase এখন ঘৰৰ 5জন মেম্বাৰ আছে 5জন বুলি যে কলো এই 5জন তো ম্যাথমেটিক্সৰ নলেজ ন নেক্সট আমি ডিসকাস কৰিম যে ইম্পৰ্টেন্স অফ কমিউনিটি ম্যাথমেটিক্স কিহৰ কাৰণে গুৰুত্বপূৰ্ণ ইম্পৰ্টেন্স খিনি কিয় এক নম্বৰ পইণ্টটো আছে যে মেক্স ম্যাথমেটিক্স ইন্টাৰেষ্টিং আমাৰ Children enjoy mathematics more when they see its practical use. যেতিয়া mathematicsৰ practical use খিনি দেখা পাওঁ যে আমি ডে টু ডে লাইফত বা আমাৰ ৰিয়েল লাইফ সিচুৱেশ্যন কেনেকৈ mathematics আমি ইউজ কৰিছোঁ তেতিয়া শিক্ষাৰ্থীসকলে কি ক'ব এনজয় কৰিব mathematics শিকাৰ কাৰণে আৰু বেছি তেওঁলোক মানে আগ্ৰহী হ'ব ঠিক আছে উদাহৰণস্বৰূপে যদি কোৱা যায় measuring classroom length instead of only reading formula আমি মুখস্থ কৰি ৰাখিছোঁ সেইটো নহয় যদিহে আমি শিক্ষাৰ্থীসকলক শ্ৰেণীকোঠাটোৱে জুখিবলৈ স্কেল পাত দি পেলাই তেওঁলোকক আগবঢ়াই দিওঁ তেতিয়া তেওঁলোকে নিজে বস্তুটো প্ৰেক্টিকেলি কৰি চালে ন গতিকে এই তেনেকুৱা ধৰণৰ কাম বিলাকত শিক্ষাৰ্থীসকলে ইনভলভ কৰিব লাগে 2 নম্বৰ পইণ্টটো আছে যে ৰিডিউচ ফিয়াৰ অফ মেথমেটিক্স শিক্ষাৰ্থীসকলক যেতিয়া আমি মানে ৰিয়েল লাইফ সিচুৱেশ্যনত মেথমেটিক্সৰ কেনেকৈ ইউজ হয় কিন্তু বস্তু দেখাই দিম ন তেওঁলোকৰ মেথমেটিক্সৰ প্ৰতি যিটো ভয় সেইটো বস্তু কিন্তু নাইকিয়া হৈ যাব ৰিয়েল লাইফ এক্টিভিটিজ মেক্স মেথমেটিক্স ইজিয়াৰ এণ্ড লেছ এবষ্ট্ৰেক্ট যেতিয়া ডে টু ডে লাইফত তেওঁলোকে ইউজ কৰিব যিকোনো ধৰণৰ বজাৰ কৰিব গৈছে মেথমেটিক্স ইউজ কৰিছে তেতিয়া কি হ'ব তেওঁলোকৰ সেই মেথমেটিক্সৰ ভয়টো অট'মেটিক নাইকিয়া হ'ব 3 নম্বৰ পইণ্ট আছে ইম্প্ৰুভছ লজিকেল থিংকিং The students learn reasoning and decision making comparing prices to choose cheaper products এতিয়া কি হয় লজিক্যালি থিংকিং কৰাৰ ক্ষেত্ৰত তেওঁলোকক সহায় কৰিব কেনেকুৱা ধৰণৰ যে আৰু এটা ডিসিশন লোৱাৰ ক্ষেত্ৰত এতিয়া আমি বজাৰত গৈছো ঠিক আছে বজাৰত গৈছো তাৰপিছত ইয়াতে আপেল আছে এখন দোকানত আপেল জানিবা কেজি 120 টকা বেছি আছে ঠিক আছে কাষৰখন দোকানত কৈছো একেই আপেল সেম কোৱালিটিৰ হয় তাত বেছি আছে ধৰি লৈছো 110 টকা এতিয়া আমিতো জানো ন 120 কি হয় গ্ৰেটাৰ দেন 110 ন গতিকে আমি লজিক্যালি কৰিম আমি থিংকিং কৰিম যে কোনখনৰ পৰা একেই কোৱালিটিৰ হয় বস্তু খালি এখনত বেছিকৈ বেছি আছে এখনত কমকৈ বেছি আছে আমি ক'লে যাম অট'মেটিকলি যিখন অকমান কমত হয়নে গতিকে সেইখিনি বস্তু লজিক্যালি ডিসিশন লোৱাৰ ক্ষেত্ৰত শিক্ষাৰ্থীসকলক কিহে সহায় কৰিব মেথমেটিক্সৰ নলেজে ওকে নেক্সট পইণ্টটো হৈছে যে ডেভেলপছ লাইফ স্কিলছ চিলড্ৰেনছ লাৰ্ণ বাজেটিং estimation measurement and data handling এইখিনি বস্তু যিখিনি লাইফ স্কিলছ হয় বাজেটিং কৰা তেওঁলোকৰ মাহটো চলিবৰ কাৰণে যদিহে ধৰি লৈছো 10000 টকা ইনকাম ঠিক আছে এই 10000 টকা ইনকামে কি কৰিব লাগিব গোটেই মাহটো চলিব লাগিব গতিকে তেওঁলোকে প্ৰথমতে কি কৰিব লাগিব প্ৰথমতে ক্যালকুলেশন কৰিব লাগিব যে ইয়াতে পৰা আমি কাৰেণ্টৰ বিল দিব লাগিব ইয়াৰ পৰা আমি ৰেচন বাটি আনিব লাগিব ইয়াৰ পৰা আমাৰ মেডিচিন আনিব লাগিব ইয়াৰ পৰা আমাৰ যদি মোবাইল ৰিচাৰ্জ আছে গোটেইখিনি বস্তু এই 10000 পৰা এটো কৰিব লাগিব ন গতিকে সেইখিনি বস্তু বাজেট বনোৱাৰ ক্ষেত্ৰত কিমান কি লাগিব ক'ত কি খৰচ কৰিম তাৰ পৰাটো অকমান সেভিংও কৰিব লাগিব গতিকে এইখিনি বস্তু লজিক্যালি চিন্তা কৰা এইখিনি কাম কৰাৰ ক্ষেত্ৰত আমাৰ মেথমেটিক্সৰ নলেজে সহায় কৰিব 5 নম্বৰ পইণ্ট আছে এনকাৰেজ এক্টিভ লাৰ্নিং ষ্টুডেন্টস বিকাম এক্টিভ পাৰ্টিসিপেন্ট ইনষ্টেড অফ পেসিভ লাৰ্নাৰ্স শিক্ষাৰ্থীসকলে এক্টিভ পাৰ্টিসিপেন্ট কৰি দিলে ঠিক আছে শিক্ষাৰ্থীসকলে যিমানে কথা মানে যিমানে ৰিয়েল লাইফ সিচুৱেশ্যনত কমিউনিটি মেথমেটিক্স সিচুৱেশ্যন ৰিয়েল লাইফ সিচুৱেশ্যনত আমি মেথমেটিক্স ইউজ কৰা গতিকে যিমানে ইউজ কৰিব সিমানে তেওঁলোকে নলেজ গেদাৰ কৰিব পাৰিব ওকে আৰু সিমানে তেওঁলোকক এক্টিভ পাৰ্টিসিপেন্ট হিচাপে ধৰি লোৱা হ'ব এতিয়া আমি উদাহৰণ দিও এক্সাম্পলস কেনেকুৱা হ'ব যে মাৰ্কেট এক্টিভিটি কি হ'ব যে টিচাৰ আস্কস ষ্টুডেন্টস টু ভিজিট লোকেল মাৰ্কেট এণ্ড ৰেকৰ্ড ভেজিটেবল প্ৰাইস ইকয় কি কৈছে ষ্টুডেন্টসক ভিজিট কৰাইছে লোকেল মাৰ্কেটত যাব দিছে আৰু লগতে তেওঁলোকৰ ভেজিটেবলছৰ কি প্ৰাইস খিনি উঠাব দিছে এটা ভেজিটেবলস কি আছে পটেটো 30 টমেটো 40 কেজি পাৰ কেজি হা অনিয়ন 35 কোৱেশ্চনস হৰিলা শিক্ষকজনে যে কোনটো ভেজিটেবলস বেষ্ট হয় বা what is the total cost of 2 কেজি পটেটো and 1 কেজি টমেটো 2 কেজি পটেটো আৰু 1 কেজি টমেটো যদি আমি কিনো
কিমান আমাৰ খৰচা হ'ব সেইখিনি বস্তু প্ৰথমতে লোকেল মাৰ্কেটত সেইখিনি বস্তু ডাটা কালেক্ট কৰিব দিলে তাৰপিছত শিক্ষকজনে এনেকুৱা ধৰণৰ কুৱেশ্যন কৰিব পাৰে তাৰ কম্পেয়াৰ প্ৰাইজেছবিলাক প্ৰত্যেকৰে প্ৰাইচবিলাক বেলেগ বেলেগ হয় ন 30 40 35 আমিতো দেখিছোঁ গতিকে সেইটো বস্তু কম্পেয়াৰ কৰিবলৈ তেওঁলোকক দিব পাৰে গতিকে এনেকুৱা ধৰণৰ কাৰ্যবিলাক কৰিলে শিক্ষাৰ্থীসকলে কেনেকুৱা ধৰণৰ লাৰ্ণিং হ'ব এডিশ্যন মাল্টিপ্লিকেশ্যন কম্পেৰিজন মানি কনচেপ্ট এইবিলাক তেওঁলোকৰ ধাৰণাখিনি কি হ'ব দৃঢ় হ'ব ঠিক আছে সেইখিনি বস্তু জ্ঞান তেওঁলোকে আয়ত্ব কৰিব পাৰিব গতিকে এনেকুৱা ধৰণৰ আমাৰ যিখিনি বস্তু আমি ৰিয়েল লাইফ চিটুৱেশ্যনৰ লগত কানেক্ট কৰিব পাৰোঁ ন শিক্ষাৰ্থীসকলে তেনেকুৱা নলেজখিনি বা তেনেকুৱা কাৰ্যত ইনভলভ কৰাব লাগে সিমানে তেওঁলোকে এই বস্তুত নলেজ আয়ত্ব কৰিব পাৰিব অ'কে গতিকে আজিৰ ভিডিঅ'টো আমি বহুতকেইটা টপিক ডিছকাছ কৰিলোঁ যিহেতু ভিডিঅ' কেইটামান দিয়া হোৱা নাছিলে অলপমান প্ৰব্লেমৰ কাৰণে গতিকে আৰু টেলিগ্ৰাম চেনেলত মোৰ PDF কেইটামান দিব লগা আছে সেইখিনি বস্তু আজি মই দি দিম গতিকে ইয়াৰো PDFটো মই দি দিম গতিকে আপোনালোকে তেনেকৈ পঢ়ি থাকক আৰু কমেণ্ট ছেকশ্যনটো অ'পেন আছে ৰাখিব বহুতে লিখিছে বাৰু ধুনীয়াকৈ পেডাগজি মক টেষ্ট লাগে বুলি এজনে লিখিছে তাৰপিছতে মই চেষ্টা কৰিম বাৰু যিমান পাৰোঁ কাৰণ অলপমান কামো থাকে নিজৰ অফিচিয়েল কাম থাকে আৰু তাৰ মাজতো অলপমান চেষ্টা কৰিছোঁ যাতে কিবা এটা মানে সহায় হওক বুলি আৰু বেলেগ একো নাই ঠিক আছে বাৰু আজিলৈ ইমানখিনি আকৌ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে সকলো ভালে থাকক সুস্থ থাকক ধন্যবাদ